हेलो हेलो, माइक चेक माइक चेक। तो क्या किए? चलता क्या? हम लोगों ने क्यों ऑफ कर दिया? हेलो हेलो, माइक चेक माइक चेक। हेलो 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 हेलो। होगा यहीं चलेगा ना। हाँ, कहाँ है? कहाँ है वो? ठीक वो चेंज करने के लिए। अभी स्क्रीन में कैसा आया? किसमें है इसका क्लास? कहाँ है? ट्रेन में क्या? लव का क्लास वहाँ पे ऑन है ना? हाँ, स्टूडेंट उसमें 11 का है इसका भी। 10 का है वो? 10 नहीं, 11 का है। नहीं 11 नहीं लव का क्लास लव का, 10 का उधर। 11 का वो दोनों बच्चा को बोला हुआ है क्या? मैंने रुमा को बोला कि सारा स्टूडेंट को खबर दिया हुआ था कि हाँ सभी गम पाई से खाली कर रहा हूँ परीक्षा से इनका क्या था कुछ है। सर बोला 10 मिनट देख लेता हूँ। हमको वो बोला हम जाके तो खाना लंच नहीं किया था भूख लग रहा। लंच नहीं किया क्या आज? कहाँ किया था, मुंह में तो लग जाएगा। स्टूडेंट भी वैसे ही है। क्या भी सेशन ये हो गया। एवरीवन हियर तो स्लाइड है क्या पहला? ओके, मेरा ये गो लाइफ क्यों नहीं आ रहा? कहाँ है? व्हाट इज गो लाइफ? गो लाइव कैसे करते हैं? यूट्यूब में ये भी हमें को करना पड़ेगा क्या? ये तो लाइव है ऑलरेडी, और कैसे लाइव होगा? हेलो
हेलो हेलो राइट, कैन आई गेट अ साउंड चेक? इज द साउंड ओके? ओके, तो वी कैन स्टार्ट विथ अवर वीडियो। ग्रेट। ওকে, সাউন্ড আহিছে? মই দেখা পোৱা নাই। ওকে, তো সাউন্ড ওকে, সাউন্ড ক্লিয়ার? অল রাইট, ক্যান আই গেট আ সাউন্ড চেক এভরিওয়ান? ইটস বিন আ রিয়েলি লং টাইম। ওকে, গ্রেট। তো সবরে কি খবর? আই বিলিভ এভরিবডি ইজ ডুইং অমেজিং। মই অকণমান চ্যাটস খিনি সবরে লৈ লৈছোঁ, আমাৰ গোটেই ভিউয়ার্স খিনিৰ ফ্ৰম অল সাইডস। ওকে, তো উই আর লাইভ এট টু প্ল্যাটফর্মস, উই আর লাইভ ইন আওয়ার এডুইট প্ল্যাটফর্ম এন্ড এলং উইথ দ্যাট আমি লগতে ইউটিউবতো এতিয়া লাইভ ষ্ট্ৰিমিং কৰি আছোঁ। ঠিক আছে, তো টুডে ৱেল ইন টাৰ্মছ অফ লাইভ ক্লাছ, আমি লাইভ ক্লাছ আগতে বহুত কৰিছোঁ, য়েছ। এণ্ড তোমালোকে যোনখিনি আমাৰ লগত আগৰ পৰাই জড়িত হৈ আছে, ইউ গাইজ ন' ডেট উই আৰ দ্য ফাৰ্ষ্ট প্লেটফৰ্ম ফ্ৰম এণ্টায়াৰ নৰ্থ ইষ্ট ইণ্ডিয়া টু প্ৰভাইড লাইভ ক্লাছেছ, ৰাইট? এণ্ড ফৰ ক্লাছ টেন, এণ্ড উই ষ্টাৰ্টেড দিছ ফৰ ক্লাছ টেন। এতিয়া টুডে ইজ এ ভেৰি বিগ ডে ফৰ আছ, স্পেচিয়েলি ফৰ মি, বিকজ ফ্ৰম টুডে অনৱাৰ্ডছ উই আৰ ষ্টাৰ্টিং লাইভ ছেশ্যনছ ফৰ ক্লাছ ইলেভেন এজ ৱেল। ইয়াৰ আগলৈকে আমি ক্লাছ টেনৰ ষ্টুডেণ্টছৰ বাবে লাইভ ক্লাছ লৈ আনিছিলোঁ। অঁ, লকডাউন যেতিয়া চলি আছিলে 2020, সেইটো সময়ত আমি এইচ এছ এছ চিৰ লগত আমি কলাবৰেশ্যন কৰি পেলাই, ছেবাৰ লগত কলাবৰেশ্যন কৰি পেলাই আমি লাইভ ক্লাছ লৈ আনিছিলোঁ, বাট ডেট ইজ এ ডিফাৰেণ্ট মেটাৰ। কিন্তু তাৰ পাছত মানে আমাৰ এডুৱেট প্লেটফৰ্ম এজ ৱেল এজ আমাৰ এডুৱেট ক্লাছৰুমছ, উইচ ইজ দ্য অফিচিয়েল ইউটিউব চেনেল অফ এডুৱেট, ইয়াতে আমি ক্লাছ ইলেভেনৰ লাইভ লাইভ ক্লাছ কেতিয়াও কৰা নাছিলোঁ। এণ্ড আই এম ৰিয়েলি হেপ্পী টু এণ্ড হেপ্পী এজ ৱেল এজ এক্সাইটেড বিকজ ফাইনেলি উই আৰ ষ্টাৰ্টিং দিছ ফ্ৰম টুডে। ইয়াৰ প্লেনিং আমি লাষ্ট এটা বছৰৰ পৰা আমি ইয়াৰ প্লেনিং কৰি আছোঁ যে উইল বি এবল টু ষ্টাৰ্ট দ্য লাইভ ক্লাছেছ ফৰ ক্লাছ ইলেভেন এজ ৱেল। আমাৰ বহু ষ্টুডেণ্টছ ক্লাছ টেনত আমাৰ পৰা ক্লাছেছ লৈ পেলাই বিৰাট ভাল ৰিজাল্ট কৰি পেলাই ওলাই গৈছে, এণ্ড দে বিন কনষ্টেণ্টলি আস্কিং আছ যে ছাৰ আপোনালোকে ক্লাছ ইলেভেন টুৱেলভ বা আপোনালোকে এইচ এছত কেতিয়া সোমাব। আৰু এতিয়া কথাটো এনেকুৱা যে এইচ এছ ইজ নট ছামথিং উইচ ইজ ইউ ন' ভেৰি ইজি, মন গ'লেই কৰি দিম সেনেকুৱা নহয়। উই নিড আ ৰিয়েলি গুড টীম অফ টিচাৰ্ছ, উই নিড আ ৰিয়েলি গুড টীম অফ টেকনিচিয়ানছ, উই নিড আ এক্সিলেণ্ট টীম হু উইল ডু অল দ্য ৱৰ্ক উইচ ইজ উইচ গ'জ অন বিহাইণ্ড দ্য চিনছ বেচিকেলি। এতিয়া আমিতো ক্লাছ লৈহে আছোঁ, কিন্তু এই ক্লাছটো তোমালোকৰ তাত গৈ আছে, এই ক্লাছখিনি আমাৰ চেনেলত আমাৰ প্লেটফৰ্মত অৰ্গেনাইজ হৈ আছে। তাৰ কাৰণে আমাৰ এটা বিৰাট ডেডিকেটেড টীম দিন ৰাতি কাম কৰি আছে, 24/7। উই ডোণ্ট হেভ ছানডেজ, উই ডোণ্ট হেভ এনি হলিডেজ, উই আৰ ৱৰ্কিং হিয়াৰ 24/7 জাষ্ট টু দি গেট দিছ ক্লাছেছ টু ইউ। ঠিক আছে, তো গতিকে দিছ ইজ আৰ ফাৰ্ষ্ট টাইম দে আমি ইলেভেনৰ কাৰণে ষ্টাৰ্ট কৰি আছোঁ। আৰু যদি তোমালোক তোমালোক বুলিয়েই কৈছোঁ বিকজ আই এম ইমেজিনিং দেট অল অফ ইউ আৰ ষ্টুডেণ্টছ। আৰু যদি কোনোবা মোৰ ফ্ৰেণ্ড চাই আছা বা মোৰ কোনোবা ছিনিয়ৰ বা কোনোবা দাদা বাইদেউ কাৰোবাৰ যদি অভিভাৱকে চাই আছে, ইফ এনি মাদাৰ ফাদাৰ অফ এনি ষ্টুডেণ্ট ইজ ৱাচিং আছ, থেংক ইউ ফৰ জইনিং আছ। ঠিক আছে, আমি বিচাৰোঁ যে আপোনালোকে আমাক ছাপৰ্ট কৰক চ' দেট উই কেড ইউ ন' উই কেড গ' অন উইথ দিছ এপ্ৰ'চ। আমি যাতে ক্লাছ ইলেভেন টুৱেলভৰ যাতে ক্লাছেছখিনি দি থাকিব পাৰোঁ, চ' দেট গোটেই নৰ্থ ইষ্টৰ ষ্টুডেণ্টবোৰে যাতে এটা হাই কোৱালিটি এডুকেশ্যন পায়। আমাৰ মূল উদ্দেশ্য এইটোৱেই যে অসমৰ ষ্টুডেণ্টছখিনি, নৰ্থ ইষ্টৰ ষ্টুডেণ্টছখিনি আৰু আফটাৰ দেট ষ্টুডেণ্টছ অফ অল ইণ্ডিয়া গেট ভেৰি হাই কোৱালিটি এডুকেশ্যন এট দেৰ হোমছ। অ'কে, তো লেট চি কোন কোন ষ্টুডেণ্টছ আছে। শ্বৰিফুল কি খবৰ আফটাৰ দ্য ৰিয়েলি লং টাইম? অনুজ কি খবৰ? ভাল বৰ এবংকু চাৰি ছাৰ, আমলান চাৰি ছাৰ, হাউ ইউ গাইজ? চবৰে ভাল?
All right, those of you guys, junior junior YouTubers, just join in Kurisa. Welcome to the channel. Make sure you hit the like button. Make sure you hit the subscribe button. Video to like Kuriba, or video to Nizor friends or Mazot share Kora so that they can join in as well. Take us to Malaka Nizor friends or Mazot video to share Kuria that the Tamluka Yate join Kuriba Para will be starting. As you can see today, that this is the chemistry classroom. Take us because you know. যে ক্লাছ টেনলৈকেতো বাৰু মই ছায়েন্স পঢ়াওঁ তাতে মই কেমিষ্ট্ৰিও পঢ়াইছোঁ মই ফিজিক্সো পঢ়াইছোঁ অলপমান বায়ো পঢ়াইছোঁ অলপ ই ভি এছো পঢ়াইছোঁ কিন্তু যেতিয়া আমি ক্লাছ ইলেভেন ক্লাছ টুৱেলভত আমি সোমাই যাওঁ দেন উই নিড টু এণ্টাৰ স্পেচিয়েলাইজ ছাবজেক্টছ এণ্ড অল ইফ ইউ গাইজ নো আই এম স্পেচিয়েলাইজ আই হেভ বিন স্পেচিয়েলাইজ ইন কেমিষ্ট্ৰি চ' মাই ক্লাছেছ উইল বি কেমিষ্ট্ৰি ক্লাছৰুমছ আৰু তোমালোকে জানা যোনখিনি ক্লাছ ইলেভেনত আছা যে আমাৰ ফাৰ্ষ্ট চেপ্টাৰটো হৈছে চাম বেচিক কনচেপ্টছ অফ কেমিষ্ট্ৰি Gotika will be starting with this, but before starting, I just want to, you know, just get to be familiar with you guys. Bhal, bhal. Okay. I hope tumalokor preparations and all are at your peaks. Preparation mane ki aro, beleg nohoy, porhar preparation nohoy. Kaile tumalokor result dibo. Jiman kini class 10 or seba students asa, kaile tumalokor jehetu result dibo, to I hope you guys are really well prepared. Bor eta nervous nohoba because your results are not really under your control. তোমালোকৰ হাতত তোমালোকৰ এক্সামছখিনি আছিলে আৰু এক্সাম যিহেতু হৈ গৈছে ৰাইট দেট ইজ নট আণ্ডাৰ ইয়ৰ কণ্ট্ৰল তোমালোকৰ হাতত এতিয়া কি আছে যে ৰিজাল্টটো যে দিব কালি ৰিজাল্টটো দিয়াৰ লগে লগে টুমৰ' ইজ ইয়ৰ ডে তো তোমালোকে কালিৰ দিনটো ফূৰ্তি কৰা বিকজ অবভিয়াছলি তোমালোকৰ ৰিজাল্ট ভালেই হ'ব আই এম ৰিয়েলি হোপফুল যে তোমালোকৰ ৰিজাল্ট ভাল হয় আৰু তোমালোকৰ ওপৰত এইটো কনফিডেঞ্চ আমাৰ আছে যে ইউ গাইজ উইল ইউ ন' ফ্লাৰিছ খালি কথাটো হৈছে ৰিজাল্ট দিয়াৰ পিছতে এদিন ফূৰ্তি কৰিলা দুদিন ফূৰ্তি কৰিলা তাৰপিছত immediately you need to get serious with your studies theek ase because journey of class hs basically class 11 and class 12 science hey journey to we need a lot of focus we need a lot of hard work we need a lot of sacrifices theek ase tumalake school or loike school level or loike jeneke porhila eke level or tumalake jodi bhabi asa je na hs o eneke ulai jabo then that will not happen my friends theek ase eneke bostu tu na jay all right ওকে মই এবাৰ ইউটিউবত খবৰটো লৈ লৈছোঁ আচ্ছা ঠিক আছে ইউটিউবত কোন আছে অম্লান চাৰি জিয়াৰ বংকুশ চাৰি জিয়াৰ অ ৰাইট বঢ়িয়া ঠিক আছে তো উইদাউট ফাৰ্ডাৰ ডিলে লেট আছ কুইকলি গেট ইন টু দ্য ডিছকাশ্যন ঠিক আছে এতিয়া বিফ'ৰ উই ষ্টাৰ্ট ঠিক আছে বিফ'ৰ উই ষ্টাৰ্ট ইয়াতে মই এটা দুটা কথা মই মেনশ্যন কৰি ল'ব বিচাৰিছোঁ মেনশ্যন মানে কি হয় বেচিকেলি চোৱা এতিয়া ক্লাছ ইলেভেনৰ কাৰণে যিহেতু এই দিজ লাইভ ক্লাছেছ উইল বি গয়িং অন তো আই উইল বি চ'লি টিচিং কেমিষ্ট্ৰি ঠিক আছে তোমালোকৰ ফিজিক্সৰ কাৰণে তোমালোকৰ নতুন ফিজিক্স এডুগুৰু আই হেভ ইণ্ট্ৰডিউচড ইউ ৰাইট যদি কোনোবাই এতিয়াও চোৱা নাই দেন আমাৰ আগৰ ভিডিঅ'কেইটা চাই লোৱা ৱেট আই ইণ্ট্ৰডিউচ ইউ গাইজ টু অমন ছাৰ তোমালোকৰ নতুন মেথছৰ ফেকাল্টি লাভ ছাৰ আই ইণ্ট্ৰডিউচ ইউ গাইজ টু লাভ ছাৰ এজ ৱেল আমাৰ আগৰ ভিডিঅ'চ হ'লে তোমালোকে তালৈকে গ'লে তোমালোকে পাই যাবা আমাৰ প্লে'লিষ্টত গ'লে তোমালোকে অট'মেটিকেলি পাই যাবা ঠিক আছে এতিয়া দ্য ফাৰ্ষ্ট চেপ্টাৰ অফ ইয়'ৰ কেমিষ্ট্ৰি ইজ বেচিকেলি চাম বেচিক কনচেপ্টছ অফ কেমিষ্ট্ৰি ঠিক আছে দিছ ইজ ইয়'ৰ অ'কে তো দিছ ইজ ইয়'ৰ ফাৰ্ষ্ট চেপ্টাৰ আৰু যদি মোক তোমালোকে সোধা ইউ অলৰেডি ন' যে মই যিকোনো এটা চেপ্টাৰ ষ্টাৰ্ট কৰাৰ আগে আগে মই সদায় কৈ লওঁ চেপ্টাৰটো ইজি হয় নে টান হয় তো দিছ ইজ আ ভেৰি ইজি চেপ্টাৰ ঠিক আছে এইটো একেবাৰে সহজ চেপ্টাৰ হয় আৰু এই চেপ্টাৰটোৰ লগত ৰিলেশ্যনশ্বিপ তোমালোকে নিজৰ ক্লাছ এইট ক্লাছ নাইনত পাইছা ঠিক আছে ক্লাছ এইট ক্লাছ নাইনত পাই অহা কনচেপ্টবোৰ তোমালোকে এইটো চেপ্টাৰত পঢ়িবলৈ পাবা ঠিক আছে তো দিছ ইজ এ ভেৰি কুইক ইণ্ট্ৰডাকশ্যন এবাউট মি দিছ ইজ চাম ইনফৰ্মেশ্যন এবাউট মি যোনে যোনে মোক অলৰেডি চিনি পোৱা হেল্ল' যোনে যোনে মোক ফাৰ্ষ্ট টাইম মোৰ ক্লাছ আজি পাই আছা দেন দিছ ইজ এ লিটল লিটল বিট অফ মি ঠিক আছে তোমালোকে চাই ল'ব পাৰা অলৰাইট এতিয়া বিফ'ৰ ষ্টাৰ্টিং আৱাৰ ক্লাছেছ ঠিক আছে বিফ'ৰ ষ্টাৰ্টিং দ্য জাৰ্ণি বিফ'ৰ ষ্টাৰ্টিং আৱাৰ এইচ এছ প্ৰিপেৰেশ্যনছ মই এটা শ্লাইট ভেৰি কুইক ডিছকাশ্যন এটা কৰি ল'ব বিচাৰিছোঁ বিকজ বহু ষ্টুডেণ্টছে আমাক ফ্ৰিকুৱেণ্টলি এইটো কথাই সোধে যে ছাৰ এই যে ক'ভিড লকডাউন পিৰিয়ডটো যে গ'ল লকডাউন পিৰিয়ডটো যোৱাৰ পিছৰ পৰা আমাৰ পঢ়া পাতিৰ যোনটো ষ্টাইল বা আমাৰ পঢ়া পাতিৰ যোনটো মেথড বা মই যেনেকৈ পঢ়িছিলোঁ তোমালোকে যেনেকৈ পঢ়িছিলা বিফ'ৰ লকডাউন আৰু তোমালোকে যেনেকৈ পঢ়ি আছা আফটাৰ লকডাউন দেট হেজ চেঞ্জ এ লট হয়নে বিফ'ৰ লকডাউন বৰ এটা তোমালোকে অনলাইন ক্লাছেছৰ ইম্পৰ্টেঞ্চ ফিল কৰা নাছিলা ৰাইট ডিজিটেল ক্লাছেছ তোমালোকৰ কাৰণে ইমান এটা মূল্যৱান নাছিলে ৰাইট তোমালোকে ঘৰৰ স্পেচত থাকি পেলাই তোমালোকৰ পঢ়া হেবিটটো নাছিলে স্কুল গৈছিলা টিউশ্যন গৈছিলা হয়নে দিছ এণ্ড দেট লকডাউনৰ পিছত দ্য ক'ভিড 19 শ্ব'ড আছ যে
আমি বহুত কাম একচুৱেলি ঘৰত বহিয়ে আমি কৰিবলৈ পাৰোঁ। য়েছ, অভিয়াছলি তাতে এতিয়া কিছুমান মানুহে ঘৰত বহি পেলাই সেই টাইমটো ইউটিলাইজ কৰিছে, কিছুমান মানুহে সেই টাইমটো ৱেষ্ট কৰিছে, ৰাইট? ডেট উইল অলৱেজ বি দেৰ। কিন্তু কথাটো হৈছে, যোনখিনি ষ্টুডেণ্টছে সেই দুটা বছৰ 2020 আৰু 2021 ঘৰত থাকি পেলাই নিজৰ টাইমটো ইউটিলাইজ কৰিছে, দোজ ষ্টুডেণ্টছ, দোজ পিপল, দে হেভ জাম্পড ৱে এহেড অফ দ্য ৰিমেইনিং পপুলেশ্যন। ডেট ইজ আ ফেক্ট, মাই ডিয়াৰ ফ্ৰেণ্ডছ। মানে কথাটো এনেকুৱা যে সেই দুবছৰ যোন মানুহে ঘৰত বহি নিজৰ পঢ়া শুনা হওক, নিজৰ স্কিলছ হওক, নিজৰ হবিজ হওক, নিজৰ পেচন হওক, যোনে সেইখিনি বিল্ড কৰিছে, যোনে নিজক এজ আ বেটাৰ পাৰ্চনেলিটি, যোনে নিজক ডেভেলপ কৰিছে, সেই মানুহখিনি, সেই পপুলেশ্যনটোৱে ৰিমেইনিং পপুলেশ্যনতছে 5 ইয়াৰ্ছ 6 ইয়াৰ্ছ আগুৱাই গৈছে। ডেট ইজ আ ফেক্ট। আৰু আমি সেইটো পাইছোঁ, মানে বহু ষ্টুডেণ্টছৰ ক্ষেত্ৰত এনেকুৱা পাইছোঁ যে ষ্টুডেণ্টৰ যোনটো থট প্ৰচেছ, যোনটো আমি সাধাৰণতে কওঁ যে ক্ৰিটিকেল থিংকিং, উইচ ইজ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট ফৰ ইউ ন' ডিউৰিং ইয়াৰ ষ্টুডেণ্টছ লাইফ, অকল ষ্টুডেণ্টছ বুলি নহয় আমাৰ ৰিয়েল লাইফতো ক্ৰিটিকেল থিংকিং ইজ আ ভেৰি এচেঞ্চিয়েল ৰোল। যোনখিনি ষ্টুডেণ্টছে সেই দুটা বছৰ চিম্পলি ফোনত ইউটিউব, গান, পাবজি এইবোৰত টাইম ৱেষ্ট কৰিছে, সেই ষ্টুডেণ্টছখিনি, আৰু যোনখিনি ষ্টুডেণ্টছে সেই দুটা বছৰ অনলাইন ক্লাছেছ কৰি কৰি নিজৰ স্কিলছটো গ্ৰ' কৰিছে, সেই দুটা কেটেগৰী ষ্টুডেণ্টছৰ মাজত এটা বহুত ডাঙৰ গেপ আমি এতিয়া ফিল কৰিবলৈ পাওঁ এজ টিচাৰ্ছ, ঠিক আছে? তো কথাটো এনেকুৱা যে বহু ষ্টুডেণ্টছে আমাক এতিয়া সেইটো বস্তু সোধে যে ছাৰ আমি একজেক্টলি এতিয়া কৰিব কি লাগে। মানে য়েছ, নাও এটলিষ্ট উই ন' যে আমি ইচ্ছা কৰিলে অনলাইন পঢ়িব পাৰোঁ। উই হেভ গট প্লেটফৰ্মছ, উই হেভ গট প্লেটফৰ্মছ লাইক এডুবিট, কাৰেক্ট? উই হেভ গট এক্সিলেণ্ট টিচাৰ্ছ। মই অকল আমাৰ টিচাৰ্ছৰ কথা নকওঁ, মই অকল মই ভাল বুলি নকওঁ, দেৰ আৰ প্লেণ্টি অফ টিচাৰ্ছ হু টিচ অমেজিংলি ৱেল, হয়নে? আৰু সেই টিচাৰ্ছখিনি আজিৰ তাৰিখত ইউটিউবত আছে, কাৰেক্ট? সেই টিচাৰ্ছখিনি আজি তুমি ডিজিটেলি পাব পাৰা। তুমি এটা বেলেগ কৰ্ণাৰত থাকি পেলাই এজন বেলেগ কৰ্ণাৰত থকা টিচাৰৰ পৰা আজিৰ তাৰিখত তুমি শিকিব পাৰা, অল থেংকছ টু দি ইণ্টাৰনেট, কাৰেক্ট? কিন্তু ষ্টিল ষ্টুডেণ্টছ ফাইণ্ড ইট ভেৰি ডিফিকাল্ট টু ইউ ন' টু মুভ অন উইথ দ্য প্ৰিপেৰেশ্যনছ, যে সেই পঢ়া শুনাখিনি কেনেকৈ কৰিম, ভালদৰে কেনেকৈ কৰোঁ, ৰাইট? তো সেইকাৰণে তাৰ আগতে চিন্স বিকজ এই বস্তুটো যে আমি আজি পাই আছোঁ যে লেটছ চি, আচ্ছা কোনোবাই অডিঅ'ৰ কিবা এটা কথা কৈছে, লেট মি জাষ্ট ওকে, আই থিংক এতিয়া ঠিক হৈছে। অলৰাইট, নাও মুভিং অন। ওকে, এতিয়া মুভিং অন, এতিয়া কথাটো হৈছে যে বিফৰ ষ্টাৰ্টিং ইউৰ জাৰ্নি, বিফৰ ষ্টাৰ্টিং দিছ জাৰ্নি, মই অকণমান কেইটামান সৰু পইণ্ট তোমালোকৰ আগত ডিছকাছ কৰি ল'ব বিচাৰিছোঁ। এই পইণ্টকেইটা যদিও সৰু, বাট দিজ পইণ্টছ আৰ এক্সট্ৰিমলি ক্ৰুচিয়েল, ঠিক আছে? দিজ পইণ্টছ আৰ এক্সট্ৰিমলি ক্ৰুচিয়েল। নাও ষ্টুডেণ্টছ আণ্ডাৰষ্টেণ্ড দিছ, যে এতিয়া তোমালোকে এই ছেশ্যনটো তোমালোকে য'ৰ পৰাই চাই আছা, ঠিক আছে? মই ধৰি লৈছোঁ যে মেজৰিটি অফ ইউ গাইজ আৰ ফ্ৰম আসাম, ঠিক আছে? নাও ইফ ইউ ৱাচিং ফ্ৰম আসাম, ইউ কেন কম্পিট উইথ এ ষ্টুডেণ্ট ফ্ৰম এনি পাৰ্ট অফ দ্য কাণ্ট্ৰি ইন টুডেজ ৱৰ্ল্ড, কাৰেক্ট? এতিয়া যিহেতু তোমালোকে কম্পিট কৰিবা, তোমালোকে যিহেতু ফাইনেলি কম্পিটিটিভ এক্সামছে দিবা, হয়নে? হয়তো জে ডাবলি, হয়তো নীট, হয়তো এনি আদাৰ এক্সাম আফটাৰ দেট, কাৰেক্ট? তো যিহেতু তোমালোকে সেই এক্সামছবোৰ দিবা, ইয়াৰ কম্পিটিশ্যন ইজ নট জাষ্ট ইয়াৰ ফেল' ক্লাছমেটছ, ইয়াৰ কম্পিটিশ্যন ইজ নট জাষ্ট দ্য ইউ ন' দ্য ষ্টুডেণ্টছ হু আৰ এট দ্য ছেইম ক্লাছ ইন দ্য এৰিয়া, ইন ইয়ৰ লোকেলিটি বা ইন ইয়ৰ ষ্টেট। তুমি অকল অসমৰ ষ্টুডেণ্টছৰ লগত আজিৰ তাৰিখত কম্পিট নকৰা, তোমালোকে যেতিয়া এটা কম্পিটিটিভ এক্সামছত বহা, তোমালোকে অল ইণ্ডিয়া ষ্টুডেণ্টছৰ লগত কম্পিট কৰা, ৰাইট? তো যিহেতু কম্পিটিশ্যনটো ইমান বাঢ়ি গৈছে, আমি আমাৰ প্ৰিপেৰেশ্যনটো সেই হিচাপে আমি মেনেজ কৰিব লাগিব। আৰু যেতিয়াই প্ৰিপেৰেশ্যন মেনেজ কৰা, দ্য মষ্ট ইম্পৰ্টেণ্ট থিং ইজ টাইম, ৰাইট? তোমাৰ হাততো 24 ঘণ্টাই আছে, আৰু এজ আ বিৰাট বিৰাট ভাল কেটেগৰী, বিৰাট এক্সিলেণ্ট ষ্টুডেণ্ট এটাৰো তাৰো হাতত 24 ঘণ্টাই আছে। আৰু যদি আমি কওঁ যে একেবাৰে উইক ষ্টুডেণ্ট, যোনে পঢ়া শুনাৰ লগত অকণমান প্ৰব্লেমছ ফেচ কৰে, তাৰ হাততো একজেক্টলি, তাৰ বা তাইৰ হাততো একজেক্টলি 24 আৱাৰ্ছহে আছে, হয়নে? তো সেই 24 আৱাৰ্ছটো আমি কেনেকৈ ইউটিলাইজ কৰোঁ, ডেট মেক্স দ্য এণ্টায়াৰ ডিফাৰেঞ্চ, ৰাইট? হেভিং ছেড দেট, দেৰ আৰ ফিউ মেথডছ উইচ আই বিলিভ, যিহেতু আৰু তোমালোকে গম পোৱা, যিহেতু উই হেভ বিন ডিলিং উইথ অনলাইন এডুকেশ্যন ছিন্স দ্য ভেৰি বিগিনিং, কাৰেক্ট? তো আমি এতিয়ালৈকে আমি বহু ষ্টুডেণ্টছ পাইছোঁ, আমি এতিয়ালৈকে 6,000-7,000 ষ্টুডেণ্টছৰ লগত ডিল কৰিছোঁ, আৰু সেইখিনি ডিল কৰি পেলাই আমি এটা কি বুলি কয়, এটা মানে এগ্ৰিড আউটকামলৈকে আমি আহি উপনীত হৈছোঁ, একৰ্ডিং টু উইচ আই বিলিভ শ্বেয়াৰিং দিজ থিংছ উইথ ইউ উইল বি ৰিয়েলি হেল্পফুল। তো তোমালোকে য'তে আছা, ইফ যদি তোমালোকে আজিৰ তাৰিখত এইটো কথাক লৈ ষ্ট্ৰাগল কৰি আছা যে আমি পঢ়াত অসুবিধা পাইছোঁ, মানে আগৰ নিচিনা কমফৰ্টেবলি পঢ়িব পৰা নাই, যদি তোমাৰ মাথাত এইবোৰ চলি আছে যে আজিকালিচোন মনে নবহে, ধ্যান নবহে, পঢ়িম কেনেকৈ, অনলাইন ক্লাছৰ যদিও ক্লাছবোৰ ভাল হয়, তুমি ক্লাছটো বুজিও পাইছা,
কিন্তু ষ্টিল তোমাৰ ৰিজাল্টছত সেই আউটপুটটো অহা নাই, ৰাইট? এণ্ড আই বিলিভ ডেট এই প্ৰব্লেমছখিনি তোমালোকৰ বহুতৰ হৈ আছে, ৰাইট? তো যদি সেইটো হৈ আছে দেন ট্ৰাই টু ফ'ল' দিছ ৰুলছ, ঠিক আছে? তো দ্য ফাৰ্ষ্ট ষ্টেপ ইজ ছেট আপ ইয়াৰ ষ্টাডি স্পেচ। যদি তোমালোক এনেকুৱা ষ্টুডেণ্ট হয় যোনে ঘৰত বহি ছেল্ফ ষ্টাডি কৰাত বেছি গুৰুত্ব দি আছা, মানে যদি তুমি ভাবা যে নাই আই কেন আৰামছে আই কেন ইউ নো ষ্টাডি ইউজিং ইউটিউব ইউজিং এডুইট আই কেন আৰামছে ষ্টাডি ফ্ৰম হোম, মই ঘৰতে টাইমটো ইউটিলাইজ কৰিব পাৰোঁ, তেতিয়াহ'লে চোৱা তুমি নিজৰ ষ্টাডি স্পেচটো কিন্তু ক্ৰিয়েট কৰিব লাগিব। তুমি যদি ঠিকে আছে ফাইন, তুমি এতিয়া ছেশ্যন চাই আছা, হয়তো ফোনত চাই আছা, হয়তো টেবলেট, হয়তো লেপটপ, যিহতে চাই আছা, তুমি যদি বিছনাত শুই শুই চাই আছা বা তুমি যদি চোফাত শুই শুই চাই আছা, তেতিয়াহ'লে ইট উইল নট বি ভেৰি হেল্পফুল, ডেটছ আ ফেক্ট। মানে মই যদি এতিয়া চোৱা, ছাপ'জ মই তোমালোকক পঢ়াই আছোঁ ন, তুমি নিজে ইমেজিন কৰিছাচোন, মই যদি এতিয়া বিছনাত শুই শুই তোমালোকৰ ক্লাছ লৈ থাকিলোহেঁতেন, মই যদি চোফাত শুই শুই তোমালোকৰ ক্লাছ লৈ থাকিলোহেঁতেন, তেনেহ'লে তোমালোকে ইমান ইণ্টাৰেষ্ট দি বাৰু শুনিলা হয় নেকি, হয়নে? যদি মই এটা ইম্পৰ্টেণ্ট কনচেপ্ট যেনেকৈ ধৰি লোৱা ইয়াতে এই চেপ্টাৰটোতে এটা মূল কনচেপ্ট বুলি বস্তু এটা আছে, হয়নে? যদি মই সেই ইম্পৰ্টেণ্ট কনচেপ্টটো যদি আজি মই শুই শুই পেলাই তোমাক যদি মই বুজাই থাকোঁ, মই যদি বিছনাত এনেকৈ এনেকৈ বাগৰি পেলাই মই বুজাই থাকোঁ, মই যদি চোফাত বহি পেলাই মই যদি তোমাক বুজাই থাকোঁ, হয়নে? মই যদি মেগী খাই খাই যদি তোমাক বুজাই থাকোঁ, চকলেট খাই খাই যদি বুজাই থাকোঁ, তেতিয়া তুমি সেইটো সিমান ইণ্টাৰেষ্ট পাবা জানো বুজোতে? যিহেতু তুমি তেতিয়া নাপাবা, ছিমিলাৰলি তুমিও যদি চকলেট খাই খাই পঢ়ি আছা, তুমিও যদি মেগী খাই খাই পঢ়ি আছা, বিছনাত শুই পঢ়ি আছা, চোফাত বহি পঢ়ি আছা, তেনেহ'লে ইউ উইল নট ফাইণ্ড দ্য ছেইম ফ'কাছ হুইচ ইউ উইল গেট যদি তুমি টেবুলত আৰামছে ডিষ্ট্ৰেকশ্যনৰ পৰা আঁতৰি যদি পঢ়া, ঠিক আছে? তো ছেটিং আপ ইয়াৰ ষ্টাডি স্পেচ ইজ এক্সট্ৰিমলি ইম্পৰ্টেণ্ট, বুজি পাইছানে? তোমালোকে সেই ছেইম কথা, তোমালোকে যদি এইটো বস্তু ভাবি আছা দেন ছিম্পলি ইমেজিন মি আৰামছে শুই শুই চোফাত বাগৰি বাগৰি তোমালোকক পঢ়াই আছোঁ, ভাল নাপাবা, হয়নে নহয়? সেনেকেই তুমিও যেতিয়া পঢ়া, যেতিয়া তোমালোকে অনলাইন পঢ়া, ডিজিটেল ক্লাছেছ কৰা, তেতিয়া তোমালোকে এটা নিজৰ ঘৰ এটা নিজৰ ঘৰতে নিজৰ ৰুমতে এটা কৰ্ণাৰ এটা ক্ৰিয়েট কৰি লোৱা, কমনলি উইচ ইজ দ্য ষ্টাডি টেবল, গম পাইছা? বহু ষ্টুডেণ্টছ আমি এনেকুৱাও পাইছোঁ যে সিহঁতৰ ষ্টাডি টেবুলখন অলপমান মডিফাই হৈ পেলাই কি হৈ গৈছে গম পাইছানে? টেবুলখন ঠিকে আছে, চেয়াৰখনৰ জেগাত আজিকালি বিছনা আহি গৈছে, ঠিক আছে? আগতে কি আছিলে, আগতে সি চকীত বহি পঢ়িছিলে, ল'ৰাটো বা ছোৱালীজনী আগতে চকীত বহি পেলাই ধুনীয়াকৈ টেবুলত পঢ়িছিলে, আজিকালি এই লকডাউন যেতিয়াৰ পৰা এয়া হৈ গ'ল, আকৌ ঘপককৈ যেতিয়া 2021ত চবৰে স্কুল চুল খুলি গ'ল, তেতিয়া মানে আধা আধি ষ্টুডেণ্টছৰ শ্বকত মানে এতিয়াও শ্বক হৈ আছে। মই এতিয়াও ষ্টুডেণ্টছ পাওঁ যোনে কৈ আছে ছাৰ আকৌ ক'ভিডটো আহিব নেকি বাই চান্স, আমাৰচোন ক্লাছ চাছ স্কুলতচোন গোটেই চব ছিৰিয়াছলি হৈ আছে, আকৌ ক'ভিডটো আহিলে ছাৰ ভাল আছিল, বন্ধকেইটা চলি আছিলে। তো তোমালোককেইটাতো প্ৰথমতে সেই জোনটোৰ পৰা আঁতৰি আহা, ঠিক আছে? আৰু এইবোৰ একো নাহে, তোমালোকৰ ক্লাছেছ আৰম্ভ হৈ গৈছে, গেট বেক টু ইয়াৰ ষ্টাডিজ, ৰাইট? আৰু যোন আৰু ডিউৰিং দিছ প্ৰচেছ বহু ষ্টুডেণ্টছৰ সেই যে আমি টেবুল আৰু চেয়াৰত যোনটো বহোঁ, তাৰে টেবুলখনটো এতিয়াও আছে, কিন্তু চেয়াৰখন আঁতৰি পেলাই চেয়াৰখন বিছনা হৈ গৈছে। তো এনেকুৱা ষ্টুডেণ্টছ আছে, পঢ়ি আছে পঢ়ি আছে পঢ়ি আছে, ভাগৰ লাগিছে, লগে লগে এনেকৈ শুই দিছে। তো ডোণ্ট ডু দেট, ঠিক আছে? আই এম চিয়'ৰ চাই থকা বহুত কেইজন সেনেকুৱা আছে, ইউ কুড বি এ ষ্টুডেণ্ট, ইউ কুড বি এ পেৰেণ্ট, ইউ কুড বি এ ফ্ৰেণ্ড, ইউ কুড বি এনিবডি, বাট আই এম চিয়'ৰ আপোনালোকৰো এনেকুৱা হয়, ৰাইট? হে অভিনাভ, কি খবৰ কি খবৰ? আই এম চৰি দে মই চেটটো চোৱা নাই, মই কথা পতাত এয়া হৈ গৈছোঁ। অলৰাইট, গ্ৰেট গ্ৰেট গ্ৰেট, থেংক ইউ গাইজ ফৰ জইনিং, থেংক ইউ ফৰ জইনিং। ভিডিঅ'টো লাইক কৰা, ভিডিঅ'টো নিজৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰা, ঠিক আছে? আৰু কিবা ক'ব বিচাৰা যদি ইউ গাইজ কেন ইজিলি কমেণ্ট, যোনখিনি নতুন ষ্টুডেণ্টছ আছা, একো ইয়াতে ব্লাছ কৰিবলগীয়া ভয় কৰিবলগীয়া নাই, তোমালোকে বিন্দাছ কমেণ্ট কৰিব পাৰা, ঠিক আছে? অ'কে, তো ছেট আপ ইয়াৰ ষ্টাডি স্পেচ, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তোমালোকে বিছনাৰ পৰা আঁতৰি আহা, চোফাৰ পৰা আঁতৰি আহা, ঠিক আছে? ওচৰে পাজৰে টিভি থাকিব নোৱাৰিব। অলৰাইট, নাও নেক্সট, টেক ডাউন নোটছ, মাৰ্ক ইয়ৰ ডাউটছ। মানে কি হয় কথাটো, তোমালোকে পঢ়ি আছা, আমি তোমালোকক পঢ়াই আছোঁ, তুমি যদি এনেই যদি কথাৰ নিচিনাকৈ যদি বস্তুটো শুনি আছা, তুমি বুজি ঠিকে পাবা, ঠিক আছে? তোমাৰ ভালো লাগিব পাৰে, তোমাৰ এনেকুৱা লাগিব পাৰে বা এজন ছাৰেচোন ইমান মজা পঢ়ায়, আজিলৈকে এনেকুৱা ছাৰ পোৱাই নাই, ব্লা ব্লা ব্লা। বাট যদি তুমি সেই কথাখিনি যদি নোট ডাউন কৰা নাই, মই যি কৈ আছোঁ বা কোনোবা বেলেগ টিচাৰে যি কৈ আছে, তুমি যদি সেইখিনি কিতাপত যদি মাৰ্ক কৰা নাই, ট্ৰাষ্ট মি, দেৰ ইজ ন' পইণ্ট অফ লাৰ্ণিং, কাৰণ কথা তোমালোকে পাহৰি যাবা, ছিম্পল এজ দেট। যদি তোমালোকে ছিম্পল সাধু কথাৰ নিচিনা শুনি লৈছা, গৈ আছা, তোমাৰ কোনোবা ছাৰজন ভাল লাগে, তুমি এনেকৈ চাই আছা, ঠিকে আছে, সেইটো সময়ত বুজি পাবা, কিন্তু এঘণ্টা দুঘণ্টা যোৱাৰ লগে লগে ইউ উইড বি কনফিউজ যে একজেক্টলি আমি ক্লাছটোত আজি বুজিলোঁ কি, মানে হোৱাট ৱাজ দ্য টপিক। তো ইট ইজ ভেৰি ইম্পৰ্টেণ্ট যেতিয়া তোমালোকে অনলাইন ক্লাছ কৰা, তোমালোকে লগত পেন পেপাৰ টেক্সটবুক লৈ পেলাই বহা, টেক্সটবুকত মাৰ্ক কৰি যাবা, পেন পেপাৰত নোটছ বনাই যাবা, এজ ছিম্পল এজ দেট। বহুত প্লেটফৰ্ম এনেকুৱা আছে যে তোমালোকক নোটছ ডাইৰেক্টলি অফাৰ কৰি দিয়ে, আমাৰ তাতো নোটছ ইভেন আছে, ৰাইট? কিছুমান আজিকালি কেনেকুৱা, আজিকালি তুমি ছিম্পল গুগলত তুমি নোটছ বুলি মাৰি দিলে এভেইলেবল মেটেৰিয়েলছ আহি যায়, বাট ট্ৰাষ্ট মি, তুমি হাতেৰে লিখা বস্তুটোতেই তুমি যিমান বুজিবা, নিজে হাতেৰে লিখা বস্তুটো তুমি যিমান সহজে বুজিবা, তুমি
অইনে লিখা বস্তুটো আন মানুহ এজনে লিখা বস্তুটো বা পিডিএফ বা প্ৰিণ্ট আউট বা চিম্পল টাইপ মেটেৰিয়েলৰ পৰা তুমি ইমান সহজে বুজি নোপোৱা গম পাইছানে কি কৈছোঁ তুমি টেক্সট বুকখনৰ পৰা যেতিয়ালৈকে তুমি নিজে দাগ নিদিয়া হাতেদি তুমি যেতিয়ালৈকে নিজে নিলিখা তোমাৰ মাথাত সেই বস্তুটো ৰৈ নাযায় ইয়োৰ ব্ৰেইন ডাজ নট ৰিটেইন ডেট ইট কুড টেক ডেট ইট কুড একুৱায়াৰ ডেট কিন্তু ব্ৰেইনে আকৌ বস্তুটো এৰিও দিব তোমাৰ ব্ৰেইনে বস্তুটো ৰিটেইন কেতিয়াও নকৰে আনলেছ এণ্ড আনটিল ইউ ৰাইট ইট ডাউন ইউ হেভ টু চি দিছ থিংছ মানে তেতিয়াহে তোমাৰ বস্তুটো হ'ব তুমি নিজৰ হাতৰ আখৰেৰে হাতৰ আখৰ ভাল বেয়া মই কোৱা নাই দেই তোমাৰ হাতৰ আখৰেদি তুমি ইম্পৰ্টেণ্ট কথাখিনি নিজে দেখিব লাগিব তেতিয়াহে বুজি পাবা নেক্সট আপ জ'নিং আউট ইজ নৰ্মেল প্লিজ ফ'কাছ মানে কি কৈছোঁ এইটো মিনিংটো বুজা এই টাৰ্মটো দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট এনেকুৱা আই এম শ্বিয়'ৰ সবৰে হৈছে আৰু আফটাৰ লকডাউনটো বহুতৰ হৈছে আৰু ইভেঞ্চুৱেলি আই এম ভেৰি লাকি যে মই এনেকুৱা ষ্টুডেণ্টছ পাইছোঁ যোনে মোৰ লগত এইবোৰ কথা বিৰাট ফ্ৰীলি শ্বেয়াৰ কৰে যে ক্লাছ কৰি আছে ধৰা মই ঠিকে পঢ়াই আছোঁ সিহঁতে মোৰ ক্লাছটো ভালো পায় কিন্তু ছাডেনলি এটা মোমেণ্ট আহি যায় যে ঘপককৈ তুমি পাহৰি যোৱা যে একজেক্টলি চলি কি আছিলে ক্লাছটোত মানে এনেকুৱা নহয় যে তুমি বেলেগৰ লগত কথা পাতি আছে সেনেকুৱা নহয় এনেকুৱা নহয় যে ক্লাছটো বোৰ সেইটোও নহয় কিন্তু তোমাৰ এনেকুৱা হৈ যায় মানে ইভেন আমাৰো হয় আছোঁ চাই আছোঁ ঘপককৈ তোমাৰ মাথাটো ব্লেংক হৈ যায় যে অ' আচ্ছা কি চলি আছিলে একজেক্টলি ছাৰে কি পঢ়াই আছিলে ৰাইট আৰু অনলাইন ক্লাছেছত সেইটো বেছিকৈ হোৱা দেখা যায় ঠিক আছে তো দেট ইজ নন এ জ'নিং আউট ঠিক আছে এতিয়া কথাটো হৈছে যদি জ'নিং আউট হৈ আছে দেন ট্ৰাষ্ট মি সেইটো একেবাৰে নৰ্মেল কথা তুমি ঘপককৈ অন্যমনস্ক হৈ যাব পাৰা দেট ইজ ট'টেলি অ'কে বুজি পাইছানে তোমালোকে এজ ষ্টুডেণ্টছ তোমালোকে এইটো তুমি নাভাবিবা যে এই মোৰ মানে মই একো বুজিয়ে নাপাওঁ এই এইবোৰ টান এনেকৈ নাভাবিবা জ'নিং আউট ইজ ভেৰি নৰ্মেল তুমি ক্লাছ কৰি আছা ঘপককৈ অন্যমনস্ক হৈ যাব পাৰা পুটুককৈ তোমাৰ ফ'কাছটো শ্বিফ্ট হোৱাৰ লগে লগে কি হ'ব যে ক্লাছত কি বুজাই আছিলে সেইখিনি তুমি বুজোতে অকণমান অসুবিধা পাব পাৰা বা তোমাৰ এনেকুৱা লাগি যাব পাৰে আৰে ছাৰে মেমে কি কৈ আছিলে পাহৰি গ'লোচোন কি টপিক চলি আছিলে হয়নে এণ্ড দেন তেতিয়া কি হয় বহু ষ্টুডেণ্টছে একেবাৰে বাদেই দি দিয়ে আৰু হ'ব দে আৰু ক্লাছটো 20 মিনিটহে আছে 10 মিনিটহে আছে এইখিনি যাব দে আৰু যি হ'ল হ'ল ৰাইট বাট ডেটছ নট দ্য ৱে তুমি মুভ যদি কৰিছা তুমি আকৌ সেই তালৈকে আহি যোৱা সেইকাৰণে এই নোট ফেক্টৰটো বিৰাট কামত আহে তুমি যেতিয়া নোট দি যেতিয়া গৈ আছা তুমি এটা নোট লিখি লিখি যেতিয়া তোমালোকে গৈ থাকিবা তেতিয়া তোমাৰ সন্মুখত থাকিব অ' আচ্ছা এইটো টপিক চলি আছে অ' আচ্ছা আচ্ছা এইটো টপিক চলি আছে সেইকাৰণে মই কৈছোঁ যে চিনেমা চোৱাৰ নিচিনা লেকচাৰ চোৱাৰ নিচিনা এনেকৈ যদি চাই থাকা এটা পইণ্টত তোমালোকে পাহৰি যাবা চাণ্ড ঠিক আছে এটা পইণ্টত তোমালোকে পাহৰি যাবা ঠিক আছে এতিয়া কথাটো এনেকুৱা যে জ'নিং আউট ইজ এক্সট্ৰিমলি নৰ্মেল ইউ ডু নট নিড টু পুট চ' মাচ প্ৰেছাৰ ইন ইয়ৰ ছেল্ফ ইমান প্ৰেছাৰ নল'বা ঠিক আছে কি হৈ আছে কি ইমান ইমান ডিপ থিংকিঙত নাযাবা চিম্পল তুমি যদি কিবা এটা বস্তু সহজত বুজি পোৱা নাই ইট মিনছ তুমি তাক দুবাৰ তিনিবাৰ পঢ়িব লাগিব যদি তুমি প্ৰথম ষ্টেপতে যদি তুমি নোট বনোৱা নাই নোট নবনোৱাকৈ যদি তুমি পঢ়িবলৈ ট্ৰাই কৰি আছা ডেটছ নট গ'ন ৱৰ্ক একদম চিম্পল কথা এইটো ঠিক আছে নাও প্লেন ইয়ৰ ষ্টাডি এক্সট্ৰিমলি ইম্পৰ্টেণ্ট তুমি আজি পঢ়িবলৈ যে বহিছা এই যে ক্লাছটো যে চাবলৈ বহিছা ইউ নিড টু হেভ এ ক্লিয়াৰ পিকচাৰ ইন ইয়ৰ মাইণ্ড যে তুমি ক্লাছটোৰ পৰা কি এক্সপেক্ট কৰিছা বা তুমি আজি কি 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 টপিক পঢ়িবলৈ বিচাৰিছা তোমাৰ যদি কেমিষ্ট্ৰি পঢ়িবলৈ মন নাই আৰু ষ্টিল তুমি যদি কেমিষ্ট্ৰি ক্লাছটোত ছাপোজ আহি গৈছা ঠিক আছে তোমাৰ প্লেনত নাই যে তুমি কেমিষ্ট্ৰি পঢ়িবা দেন অভিয়াছলি তোমাৰ মাথাত ইমান এটা নুসুমায় কিন্তু তুমি যদি ভাবিছা যে আজি ছাৰৰ কেমিষ্ট্ৰি ক্লাছটোৰ পিছত ছাৰৰ কামখিনি মই কৰিম ছাৰৰ সেই বস্তুখিনি মই এবাৰ পঢ়িম তেতিয়াহ'লে নেচাৰেলি তোমাৰ মোৰ ক্লাছটোত ইণ্টাৰেষ্টটো বাঢ়ি যাব বুজি পাইছা চিম্পল কথা মই ছাপোজ আজি ভাবি আছোঁ যে ৰাতি 9টাত মই ফিজিক্স পঢ়িম ঠিক আছে আৰু মোৰ 6টাত কেমিষ্ট্ৰিত ছাপোজ ক্লাছ আছে মোৰ ক্লাছ এটা আছে তো তোমাৰ মোৰ ক্লাছত ইমান এটা মন নবহে কাৰণ তোমাৰ মাথাত অলৰেডি তোমাৰ চলি আছে কি যে 9টা বজাত তুমি ফিজিক্স পঢ়িবা বুজি পাইছানে বাট যদিও সেইটো বস্তু এতিয়া চোৱা কিবা না কিবাটো তুমি পঢ়িবই লাগিব ন হয়তো ফিজিক্স হয়তো কেমিষ্ট্ৰি কিছুমান ষ্টুডেণ্টছে এনেকুৱা হ'ব যে সিহঁতে কেমিষ্ট্ৰি বিৰাট ভাল পায় সিহঁতে মোকো ভাল পাব কিছুমান ষ্টুডেণ্টছে কেমিষ্ট্ৰি দেখিব নোৱাৰে মই বহুত এনেকুৱা ষ্টুডেণ্ট চিনি পাওঁ সিহঁতে মোকো দেখিব নোৱাৰে কিন্তু উপায় নাই ছাৰ হয় মাতিবতো লাগিলে বাট দেট ইজ এ ৰিয়েলিটি ঠিক আছে এণ্ড ইটছ ট'টেলি অ'কে এনেকুৱা নহয় যে আই উইল বি এ ফেভৰেট অফ এভৰি ওৱান বা এনেকুৱা নহয় যে কেমিষ্ট্ৰি চবেই ভাল পাব ৰাইট কিন্তু কথাটো কি হয় ইউ নিড টু প্লেন ইউৰ ষ্টাডি তুমি সদায় সেইটো বস্তু তোমাৰ মাথাত থাকিব লাগিব যে আজিৰ দিনটোত তুমি কোনখিনি বস্তু পঢ়িবা তুমি কেতিয়াও এনেকৈ নল'বা যে আজি মই একেবাৰে 3টা চেপ্টাৰ এক ৰাতি শেষ কৰিম সেইবোৰ নোৱাৰা কৰিব ডেটছ ইম্পচিবল ইম্প্ৰেক্টিকেল গ'ল কিছুমান ৰাখিলেওতো নহ'ব ন হয় নাই তুমি এতিয়া যদি তুমি ছাপোজ খেলি ভাল পোৱা ধৰি লৈছোঁ আজিকালি তোমালোকে খেলিবই নোপোৱা প্ৰথম কথা ষ্টিল মই ধৰি লৈছোঁ যে তোমালোকে খেলি ভাল পোৱা আৰু ফুটবল খেলি ভাল পোৱা আৰু তোমাৰ স্কুলত এটা ফুটবল টুৰ্ণামেণ্ট আছে বৰাবৰ এতিয়া তুমি যদি ডাইৰেক্টলি এইটো ভাবি আছা যে মই সেই ফুটবল টুৰ্ণামেণ্টত ভাল খেলি পেলাই আই ৱান্ট টু ইউ ন' আই ৱান্ট মেক শ্ব'ৰ ডেট মাই টীম উইনছ ডেটছ এ ভেৰি গুড গ'ল তুমি যদি এইটোৱে ভাবি আছা যে তুমি এই যে ফুটবল টুৰ্ণামেণ্টটো খেলিবা তুমি লগালগ আমি সপোনবোৰ দেখা ষ্টাৰ্ট কৰিলোঁ নহয় আমি লগালগ ইয়াৰ টীমত যাম এইটো ক্লাবত খেলিম
একদম গোল্ডেন বল কিবা কিবি রাইট, তো দ্যাটস অ্যান ইম্প্র্যাকটিক্যাল ড্রিম। তো ইটস গুড টু ড্রিম বাট মেক শিওর ইয়োর থিং ইয়োর গোলস আর প্র্যাকটিক্যাল, বুঝি পাইছানে? তো সেইকাৰণে প্ল্যান ইয়োর স্টাডি মানে মই কি কৈছো যে যেতিয়াই তুমি পঢ়িলা, আৰু এটা ইম্পর্টেন্ট কথা দেই, প্ল্যান ইয়োর স্টাডিত আহি যাব এইটো, তোমার টিউশনটো কিন্তু স্টাডিত নপরে, আকো তোমার স্কুল টাইমটো কিন্তু স্টাডিত নপরে। স্টাডি মানে মই এইটো কৈছো সেলফ স্টাডি, বুঝি পাইছানে? স্টাডি মানে হোয়াট আই মিন ইজ আই মিন সেলফ স্টাডি, তুমি নিজক কিমান সময় দিছা, ঠিক আছে? আর সেই স্টাডিটো দ্যাট শুড বি প্ল্যান, গম পাইছে? কারণ তোমার স্কুলেরটো এখন রুটিনে আছে, রুটিন মতে চলিব। আমার এডুকেটর এখন রুটিন আছে, রুটিন মতে চলিব। তোমার পড়াটো তোমার হাতত আছে ন, তো তুমি তার কারণে এটা তুমি এটা প্ল্যান রাখিব লাগিব যে এইটোর পৰা এইটো সময়লৈকে এইখিনি পঢ়িম, সেইটোৰ পৰা সেইটো সময়লৈকে এইখিনি পঢ়িম, ঠিক আছে? নেক্সট পয়েন্ট, লেসেন ইউর ডিস্ট্রেকশনস। নাও অবভিয়াস কথা, এইটো কোৱা যিমান সহজ কৰাটো সিমানে টানা, আন্ডারস্ট্যান্ড দ্যাট, ইভেন আমিও ডিস্ট্রেক্ট হওঁ। কিন্তু কি হয়, দ্য বেস্ট উপায় টু ডু দিস, দ্য বেস্ট ওয়ে টু ডু দিস ইজ প্রায়োরিটাইজ, ঠিক আছে? দ্য বেস্ট উপায় টু ডু দিস ইজ প্রায়োরিটাইজ। তুমি তোমার একটা প্রায়োরিটি আছে, হয়নে? তুমি এজ এন ইন্ডিভিজুয়াল, এজ এ স্টুডেন্ট, ইউ নিড টু হ্যাভ সাম প্রায়োরিটিজ, ঠিক আছে? আর বাই প্রায়োরিটিজ মানে কি মিন করছো, যে চা একদম সিম্পল কথা, তোমার ফার্স্ট প্রায়োরিটি কি হব লাগে, ইয়োর স্টাডি, হয় নহয়? তোমার সেকেন্ড প্রায়োরিটি কি হব পারে, ইট কুড বি ইয়োর স্পোর্ট ইফ ইউ লাভ, বা ইট কুড বি আ হবি, হয় নহয়? তোমার থার্ড প্রায়োরিটি কি হব লাগে, ইয়োর ফ্যামিলি, মম ড্যাড বা জুন আছে, হয়নে? তো সেই হিসাবে তুমি যেতালেকে তোমার স্টাডি পার্টটা কমপ্লিট নহয় তুমি ইয়াতে ফোকাস নকরিবা, রাইট? বহু স্টুডেন্টস আমি এনেকুৱা পাওঁ যে স্যার মই পাবজি খেলো, স্যার মই কি BGM নে কিবা খেলো, স্যার মই ক্যান্ডি ক্রাশ নহয় কি আছিলে, ফায়ারফ্লাই খেলো নে কিবা খেলো, রাইট? এটা এইবোর গেম আজিকালির গেম হয়, গতিকে তোমালোকে খেলিবা, ঠিক আছে? আই ডোন্ট ব্লেম ইউ ফর দ্যাট। আমার সময় যোনবোর গেম আছিলে সেইবোৰ আমি খেলিছিলো, ঠিক আছে? আর মোৰ টাইমত যেতিয়া ওয়েন উই আর গ্রোয়িং আপ এন্ড আই ফিল উই আর ভেরি লাকি যে আমার সময়ত পথার আসলে, মানে আমার সময়ত ওচরে পাজরে ফিল্ড আসলে যত আমি খেলবলে পাইছিলো, আমার সময়ত লগৰ লৰাবোৰ ওলাই আহিছিল আবেলি, আর ওলাই আহি পেলাই সবে মানে গুট খাই পেলাই খেলা ধুলা কৰিছিল। আজিকালির নিচিনা মানে নহয় আর যে ইউ নো আরামসে লগৰ লৰাকেইটা গুট খাইও ফোনটো পিটিকি আছে, বা লগৰ লৰাকেইটা গুট খাই পেলায়ও কিবা বেলেগ কথাহে পাতি আছে, রাইট? আমার সময়ত আমি খেলা ধুলা খুব কৰিছিল, যি নহক কেলে। তো তোমালোকৰ সাপোজ তুমি এটা গেম খেলিয়ে ভাল পাওঁ, মই ধৰি লৈছোঁ যে ইউ আর এ স্টুডেন্ট হু লাভস টু প্লে গেমস, ধরে লওয়া পাবজিয়ে হোক। এতিয়া তুমি ঘপককে পাবজি বন্ধ করে দিয়াটো মই কোৱাটো কৈ দিম, কিন্তু আই ডোন্ট থিংক দ্যাট উইল হ্যাপেন, ঠিক আছে? তো সেইকাৰণে মই এইটো কাকো কেতিয়াও এডভাইসও নকৰোঁ যে গেম খেলা বন্ধ কৰি দিয়া, দ্যাটস নট হ্যাপেনিং। কিন্তু মই তোমাক এইটো কম যে নিজৰ গেম খেলাটো কমাই আনা, এনে যদি 2 ঘণ্টা খেলিছিলা লাহেকে সেইটো 1.5 ঘণ্টালৈকে আনা, 1 ঘণ্টালৈকে আনা, 1/2 ঘণ্টালৈকে আনা, আৰু এই বস্তুটো তুমি কৰা, নিজক এই টাইমটো দিয়া, যেতিয়ালৈকে তোমাৰ ষ্টাডিজ কমপ্লিট নহয়, মানে তুমি যেতিয়ালৈকে ৰেগুলাৰ 4 to 5 hours যেতিয়ালৈকে তোমাৰ পঢ়া কমপ্লিট নহয়, ইউ উইল নট ষ্টাৰ্ট গেমিং। অ' তুমি আগতে 4 to 5 hours পঢ়া কমপ্লিট কৰা না, স্কুলৰ পৰা তুমি 4:30 বজাত ঘৰ পাইছা, 4:30 বজাত ঘৰ পাইছে 5টামানৰ পৰা তুমি 10টা 5 to 10 পঢ়ি দিয়া, তাৰপাছত ৰাতি তুমি 1 ঘণ্টা গেম খেলা, তোমাক সেইটো কোনো বাধা নকৰে, কিন্তু তুমি নপঢ়িবাও গেমো খেলি থাকিবা, হয়নে? দেট ইজ ভেৰি বেড, অ'কে? তো তোমালোকৰ বস্তুখিনি কি হয়, লেছন ইয়ৰ ডিষ্ট্ৰেকশ্যনছ, গম পাইছা? হয়তো গেম, হয়তো আজিকালি সোশ্যাল মিডিয়া, ফেসবুক, ইনষ্টাগ্রাম, তো এই বস্তুবোৰৰ পৰা যিমান পাৰা নিজৰ ডিষ্টেন্সটো বহাই দিয়া, মানে ঠিক আছে? মই তোমাক এইটো কোৱা নাই যে একেবাৰে কালিৰ পৰা এৰি দিয়া, পাৰিলেতো ভেৰি গুড, বাট আজিলৈকেতো দেখা নাই কোনো ষ্টুডেণ্ট এনেকুৱা, ঠিক আছে? বাট এটলিষ্ট পাৰা যদি বস্তুটো সময়টো কমাই কমাই আনা, পাৰা যদি নহয় মানে তুমি কৰিবই লাগিব। আৰু চোৱা, উই আৰ ষ্টাডি, উই আৰ ডিলিং উইথ ছায়েন্স হিয়াৰ, যদি তুমি ছায়েন্স পঢ়িব লাগে, আই অলৰেডি ছেড ৰাইট, ষ্টাডিং ছায়েন্স ৰিকুৱাৰ্ছ এ লট অফ পেচিয়েন্স, হার্ড ওয়ার্ক, স্যাক্রিফাইস, ঠিক আছে? তো তুমি সেই স্যাক্রিফাইসেসখিনি করব পাৰিব লাগিব, আদারওয়াইজ তোমার হার্ড ওয়ার্কে একো রিজাল্টস দিব নোৱাৰে, মানে দ্যাট হার্ড ওয়ার্ক ইজ হার্ড ওয়ার্ক অনলি ফর ইউ, কিন্তু তুমি যদি ভাল স্টুডেন্টসর লগত যদি নিজে কম্পেয়ার করে দিয়া, দেন ইউ আর ডুইং নাথিং এবসলিউটলি, গম পাইছানে? তো সেই হার্শ রিয়েলিটিটো স্ট্রাইক নকৰোতে এই বস্তুবোৰ অলপ কমাই দিয়া। এণ্ড লাস্ট বাট নট দ্য লিষ্ট, স্পিক আপ এণ্ড আস্ক ফর হেল্প, মানে কি হয়, উই টোটেলি আন্ডারস্ট্যান্ড, ঠিক আছে? এজ টিচার্স আমি এই বস্তুটো কমপ্লিটলি বুঝি পাওঁ যে তোমার সদায় পঢ়িবলৈ মুড নেথাকিব পাৰে, ঠিক আছে? আমিও তোমার এজতে আছিলোঁ, রাইট? উই বিন স্টুডেন্টস এজ ওয়েল। তো এজ টিচার্স উই টোটেলি আন্ডারস্ট্যান্ড যে তোমার সদায় পঢ়িবলৈ মন নেথাকে, রাইট? কেতিয়াবা তোমার বেয়া দিন যাব পাৰে, ৰাতিপুৱা আহোঁতে ঘৰৰ পৰা গালি খাই আহিছা, ফ্রেন্ডসর লগত কাজিয়া হ'ব পাৰে, কিবা কিবি দৰে মাল্টিপল ফ্যাক্টর্স, গা বেয়া হ'ব পাৰে, হয়নে? তো সেইটো পইণ্টত কি হৈ যায়, তুমি ক্লাছত মন দিব নোৱাৰা, কিন্তু
যিমান পাৰা নিজৰ ফোকাসটো মানে আনডিভাইডেড ৰাখিবলৈ ট্ৰাই কৰা। ঠিক আছে তোমাৰ গা বেয়া, ঠিক আছে তোমাৰ মন বেয়া, কিন্তু যিমান পাৰা, কাৰণ ক্লাছটোত আছা ন, সেই ক্লাছটো যিমান পাৰা ইউটিলাইজ কৰিবলৈ ট্ৰাই কৰা। এনেকুৱা নকৰিবা যে তোমাৰ তুমি ডিষ্টাৰ্ব হৈ আছা কাৰণে তুমি বেলেগক ডিষ্টাৰ্ব কৰিবা, তোমাৰ পঢ়িব মন নাই কাৰণে তুমি তোমাৰ লগৰ এজনকো টানি পেলাই লৈ গুচি যাবা, তোমাৰ ক্লাছটো কৰিব মন নাই কাৰণে তুমি তুমি লগৰজনকো ক্লাছটো নকৰিবলৈ ক'বা। ডোন্ট ডু দেট, নেভাৰ ডু দেট, বুজি পাইছানে? আৰু কেতিয়াবা তোমাৰ যদি কিবা ছিৰিয়াছ প্ৰব্লেম হৈছে, ডু লেট আছ নো, গম পাইছানে? তুমি যদি ক্লাছত যদি সেই ক্লাছ এটা চলি আছে আৰু যদি ক্লাছটোত যদি মোৰ কোনোবা ষ্টুডেণ্ট এজন আহি পেলাই মোক কৈছে যে ছাৰ মোৰ গা একদম বেয়া, একদম ক্লাছত মন দিব পৰা নাই, তেনেহ'লে আই লেট দেট ষ্টুডেণ্ট গ' পাৰ এইটো, বা সেই ষ্টুডেণ্টজনক মই ক'ম যে হেড ডাউনটো মানে হেড ডাউন কৰি থাকা আৰু ক্লাছত আৰামছে চুপচাপ বহি থাকা। তো দেট ইজ দ্য থিং, তোমালোকে ক'লেহে আমি গম পাম। আৰু যিহেতু এতিয়া ডিজিটেলি বস্তুখিনি বিৰাট এক্টিভ হৈ গৈছে, তো ইটছ ট'টেলি অ'কে। চোৱা আমাৰ প্লেটফৰ্মটোহে চেঞ্জ হৈছে, হয়নে নহয়? তুমি এতিয়া মোক তুমি এখন ফোন স্ক্ৰীণত দেখি আছা বা টিভি স্ক্ৰীণত দেখি আছা, চৰি লেপটপ স্ক্ৰীণত বা টেবলেটৰ স্ক্ৰীণত দেখি আছা, ৰাইট? মই এতিয়া আই এম টকিং টু আ কেমেৰা এণ্ড আই এম ইমেজিনিং দেট দিছ ইজ ইউ, হয়নে? কিন্তু হোৱাট ইজ দ্য ৰিলেশ্যনশ্বিপ বিটুইন ইউ এণ্ড মি? আই এম ইয়ৰ টিচাৰ এণ্ড ইউ আৰ মাই ষ্টুডেণ্ট। তো টিচাৰ ষ্টুডেণ্টৰ ৰিলেশ্যনশ্বিপটো এতিয়াও একে আছে। অঁ, টেকন'লজিটো চেঞ্জ হৈছে, দ্য মেথডটো চেঞ্জ হৈছে, ৰিচটো চেঞ্জ হৈছে। আগতে যেনেকৈ আমি লগ পাইছিলোঁ ওৱান টু ওৱান, এতিয়া সেই সময়টো নাই, কিন্তু তোমাৰ আৰু মোৰ ৰিলেশ্যনশ্বিপটো এতিয়াও একে। তো তোমাৰ যদি কিবা প্ৰব্লেম হয়, সেই প্ৰব্লেমটো মই ছল্ভ কৰিবলৈ সদায় ট্ৰাই কৰিম, আৰু তোমাৰ সেই প্ৰব্লেমছটো শুনিবলৈ মই সদায় ৰেডি আছোঁ। খালি তুমিও মোক ট্ৰাষ্ট কৰি পেলাই তোমালোকে সেই প্ৰব্লেমছখিনি মোক ক'ব লাগিব। এণ্ড লাইক আই ছেড যে আই ট'টেলি আণ্ডাৰষ্টেণ্ড যে তোমাৰ সদায় তুমি ক্লাছত এক্সেলেণ্ট নহ'ব পাৰা, সদায় তুমি কুৱেশ্যনৰ এনচাৰ তুমি দিব নোৱাৰিব পাৰা, সদায় তোমাৰ পঢ়াৰ টাৰ্গেটছখিনি তোমাৰ একমপ্লিছ নহ'ব পাৰে, এণ্ড দেটছ ট'টেলি অ'কে, ৰাইট? কিন্তু দেট ডাজেণ্ট মিন যে তুমি সদায় সেইটো কাম কৰিবা। ইট ডাজেণ্ট মিন যে তুমি ৰেগুলাৰলি নপঢ়িবা, ৰেগুলাৰলি হোমৱৰ্ক নকৰিবা, ৰেগুলাৰলি ক্লাছ নকৰিবা, ৰেগুলাৰলি ক্লাছত বেলেগক ডিষ্টাৰ্ব কৰিবা, দেট ইজ নট দ্য ৱে, গম পাইছানে? বাট আদাৰৱাইজ কেতিয়াবা প্ৰব্লেমছ হৈছে, কেতিয়াবা কিবা ইছ্যুছ হৈছে, ইউ কেন অলৱেজ অ'পেন আপ টু মি, ঠিক আছে? তো আই হোপ দিছ থিংছ আৰ ক্লিয়াৰ, ৰাইট? যিহেতু তোমালোকে এটা নতুন জাৰ্ণি ষ্টাৰ্ট কৰিব গৈ আছা, যিহেতু তোমালোকে এটা নতুন পাথ এটা ল'বলৈ ট্ৰাই কৰি আছা, পাথ বুলিয়ে কৈছোঁ, ষ্ট্ৰীম হয় ন, ৰাইট? তো যিহেতু ছায়েন্স ষ্ট্ৰীম ল'বলৈ ট্ৰাই কৰি আছা, তো দিজ আৰ ফিউ থিংছ উইচ আই বিলিভ দেট ইটছ ইম্পৰ্টেণ্ট টু শ্বেয়াৰ উইথ অল ষ্টুডেণ্টছ, ঠিক আছে? অভিনৱে হৈছে ছাৰ আপোনাৰ চশমা কেতিয়া লাগিলে? চশমা মোৰ আগৰ পৰাই আছিলে, খালি এতিয়া লগা হৈছে আৰু অলপমান বেছিকৈ লগা হৈছে এতিয়া। অ'কে, অল ৰাইট, গ্ৰেট। শ্বৰিফুল ৰেইজ হেণ্ড, শ্বৰিফুল কোৱা কি হ'ল? ৰ'বা অলপমান ইউটিউবটো চাই লৈছোঁ। কোৱা শ্বৰিফুল, আই এম ৱেইটিং। ছাৰ একো নহয়, এনেই টাচ হৈ গৈ। অ'কে, তো এতিয়া এইটো নতুন ফিচাৰ এড হৈছে আমাৰ প্লেটফৰ্মত। আচ্ছা, ইউটিউবৰখিনিৰ কাৰণে নহয়, যোনখিনি আমাৰ প্লেটফৰ্মত ক্লাছ কৰি আছা তোমালোকৰ কাৰণে এইটো নতুন ফিচাৰ এড হৈছে। যেতিয়া তোমালোকৰ ডাউট থাকে বা কিবা ক'বলগীয়া থাকে, ইউ কেন ৰেইজ হেণ্ড, আৰু সেইটো বস্তু মোৰ ইয়াতে আহি যায় মানে, ঠিক আছে? ফেৰ বাটন হৈ গ'ল, একজেক্টলি। অকণমান মডিফিকেশ্যন চলি থাকে, মই তোমালোকক ক'লোৱেচোন যে মইতো চিম্পলি তোমাৰ ইয়াত ক্লাছটো লৈহে আছোঁ, ৰাইট? বাট বিহাইণ্ড দ্য চিনছ আমাৰ এটা বিৰাট ডেডিকেটেড টীমে দিন ৰাতি কাম কৰি আছে, চ' দেট তোমালোকৰ এক্সপিৰিয়েঞ্চটো বিৰাট স্মুথ হয়, ঠিক আছে? তো বিগ ৰাউণ্ড অফ এপ্লজ ফৰ দ্য এণ্টায়াৰ টীম, ঠিক আছে? থেংক ইউ এভৰি ওৱান। অ'কে, চ' নাও আই থিংক উই কেন ইজিলি বিগিন। অ'কে, তো প্ৰথম চেপ্টাৰটো হৈছে আমাৰ কি হয়, ফাৰ্ষ্ট চেপ্টাৰটো হৈছে বেচিক ইন্ট্ৰডাকশ্যন টু দ্য কেমিষ্ট্ৰি, হয়নে? এতিয়া চোৱা, সাধাৰণতে কি হয়, হোৱাট ইজ কেমিষ্ট্ৰি বুলি ক'লে দ্য মোষ্ট কমন ডেফিনেশ্যন উইচ আই গেট ইজ ছাৰ কেমিষ্ট্ৰি ইজ দ্য ষ্টাডি অফ কেমিকেলছ এণ্ড কেমিকেল ৰিয়েকশ্যন, এণ্ড উইচ ইজ নট ৰং এজ ৱেল, হয়নে নহয়? এইটো বস্তু ভুল নহয়, কিন্তু যেতিয়া তোমালোকে ক্লাছ ইলেভেনলৈকে আহি গ'লা, তেতিয়া ইউ নিড টু আণ্ডাৰষ্টেণ্ড কেমিষ্ট্ৰি টু আ মাছ ডিপাৰ লেভেল। ঠিক আছে, ইটছ নট চিম্পলি দ্য ষ্টাডি অফ কেমিকেলছ, আই মিন ইট ইজ দ্য ষ্টাডি অফ কেমিকেলছ, কিন্তু সেনেকৈ নহয়। মানে মই কি ক'ব বিচাৰিছোঁ, বহু ষ্টুডেণ্টছৰ কাৰণে কেমিকেলছ মানে এতিয়াও লেবত থকা লিকুইডবোৰ যে আছে যে, সেই লিকুইডবোৰ মানে সিহঁতৰ মাথাত আহে। মই কেমিকেলছ বুলি ক'লে মেজৰিটি মানুহৰ মাথাত সেই ইমেজটো আহে যে কিবা এটা লিকুইড আছে, অলপ ধোঁৱা চোৱা ওলাই আছে, গোন্ধ চোন্ধ ওলাই আছে, ছামথিং লাইক দেট। বাট দ্য থিং ইজ, এভৰিথিং এৰাউণ্ড ইউ ইজ এ কেমিকেল, বুজি পাইছা? তোমালোকৰ চাৰিওফালে চোৱা,
your phone, your screen, hebur chemical hoy. Tumar like I mean human beings, our entire body is chemical. ঠিক আছে, উই আর মেড অফ এলিমেন্টস, উই আর মেড অফ অ্যাটমস এন্ড মলিকিউলস, কারেক্ট? তো যি যি বস্তু অ্যাটমস এন্ড মলিকিউলসেরে গঠিত, অল অফ দোজ আর কেমিক্যালস। নাও ইউ ফাইন্ড আউট অ্যারাউন্ড ইয়র সেলফ যে এরকম কিবা বস্তু আছে নেকি যোন অ্যাটমস এন্ড মলিকিউলসেরে গঠিত নহয়। আই এম শিওর যে দের ইজ নো অ্যান্সার টু দ্যাট, রাইট? তো বেসিক্যালি কি হয়ে যায়, কেমিস্ট্রি স্টাডিটো আমি যেটা করো, কেমিস্ট্রি স্টাডিটো করার লগে লগে উই আর বেসিক্যালি ডিলিং উইথ ম্যাটার, ঠিক আছে? আমি মেইনলি ম্যাটারের লগত ডিল করে আছো, পদার্থ, ঠিক আছে? কিন্তু পদার্থর কি বস্তু, উই আর ডিলিং উইথ দ্য কম্পোজিশন অফ ম্যাটার। পদার্থ কিহেরে গঠিত, এন্ড উই আর ডিলিং উইথ হোয়াট, উই আর ডিলিং উইথ দ্য নেচার অফ ম্যাটার, পদার্থ সমূহের ধর্ম, ঠিক আছে? তো যেতিয়া আমি এই বস্তুখিনি যেটা ভালকে স্টাডি করো, ওয়েন এভার উই ডিল উইথ দ্য কম্পোজিশন এন্ড নেচার অফ ম্যাটার, তাকে কেমিস্ট্রি বলি কয়, বুঝে পাইছানে? ফর এক্সাম্পল, যদি মই তোমাক আজি যদি মই এটা অপশন দি দিওঁ, যে অপশন মানে কি, তোমালোকক যদি মই সবকে সার্কিট এটা বনাব দিওঁ, মানে এটা বাল্ব কানেক্ট কৰি, বাল্ব লব দিওঁ, এটা ব্যাটারি লব দিওঁ, আৰু ইহঁতক কানেক্ট কৰিব দিওঁ, জ্বলাই দিয়া, আৰু তোমাক অপশন দিওঁ এডাল প্লাষ্টিকৰ তাৰ দিম, প্লাষ্টিক, আৰু এডাল তোমাক মই তামৰ তাৰ দিম, কপাৰ। তো তুমি মোক নিজে কোৱা, তুমি প্লাষ্টিকৰ তাৰ দি লগাবা নে তামৰ তাৰ দি লগাবা? উইল ইউজ দ্য প্লাষ্টিক ৰোপ অৰ ৱায়াৰ, অৰ উইল ইউজ দ্য কপাৰ ৱায়াৰ? কিয় লগাবা? অবভিয়াছলি কপাৰ, ইয়েছ, ভেৰি গুড। কিয় কৰিবা সেইটো? বিকজ ইউ নো যে কপাৰ ইজ এন এক্সেলেণ্ট কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি, অন দি আদাৰ হেণ্ড প্লাষ্টিক ইমান ভাল কণ্ডাক্টৰ নহয়, হয়নে? তাৰমানে কি, তাৰমানে তুমি মেটাৰটো যে আছে, মেটাৰ ইয়াত মই কি লৈছোঁ, মই মেটাৰ ইয়াতে এবাৰ লৈছোঁ প্লাষ্টিক, আৰু আনবাৰ মই লৈছোঁ কপাৰ, হয়নে? তো তুমি এই দুইটা মেটাৰৰ তুমি কম্পজিশ্যনৰ নেচাৰ জানা, সেইকাৰণে তুমি বেলেগ বেলেগ মেথডত ইউজ কৰিছা, বুজি পাইছানে? তো এই যোনটো ষ্টাডি অফ নেচাৰ এণ্ড কম্পজিশ্যন, দিছ ইজ বেচিকেলি কেমিষ্ট্ৰি, ঠিক আছে? এটা কেমিষ্ট্ৰি ইউজেস, অবভিয়াছলি দেৰ আৰ মেজৰ এপ্লিকেশ্যনছ বহুত আছে, কিন্তু তাৰে এইকেইটামান তোমালোকৰ টেক্সট বুকত দিয়া এক্সাম্পলছ কেইটামান আছে, ইউজ কেইটামান আছে, এইকেইটা তোমালোকে জানি থোৱাটো ভাল হয়। ইয়াৰ ভিতৰত ডাইজ মানে কি হয়, কালাৰ্ছ, এই যে চুলি ৰং কৰে, তোমালোকৰ ঘৰত যে ৱালৰ চালৰ যে ৰং কৰা আছে, তো ডাই, ডাই মানে বেচিকেলি কালাৰ্ছ। তাৰপাছত প্লাষ্টিক, তোমাৰ চাৰিওফালে তুমি চোৱা আৰু কিমানটা প্লাষ্টিকেৰে গঠিত বস্তু আছে, তুমি নিজে মোক কোৱা, লুক এৰাউণ্ড ইউ, and if you make a list of items made of plastic, I'm sure the list would be quite long, right? So plastic amar sari phale ase, yes. Next ase fertilizers, right? Amar gute economy kon based hoy agriculture upor, farming upor, hone ami kemi khaba kene ke, jodi khetiok na thakile heten, jodi kheti na hole heten, ami kham ki, hane, right? To jikunu khaddo ba jikunu jeta ami khetir phale jam, whenever we shift to agriculture, right? Whenever think about agriculture, agriculture is about what, ফাৰ্মিং, গ্ৰয়িং অফ ক্ৰপছ, হয় নহয়? এতিয়া গ্ৰয়িং অফ ক্ৰপছ, ফাৰ্মিং, বা তোমালোকৰ ঘৰতো যদি কিছুমানে অকণমান, যে আজিকালি ঘৰত কিছুমানে খেতি কৰেই, আগৰ পৰাই কৰে, কিন্তু মাজতে অলপ নোহোৱা হৈছিলে অলপ খেতিৰ প্ৰভাৱটো, কিন্তু এতিয়া আকৌ মানুহবোৰে মানে নিজৰ নিজে অলপ সৰু সুৰা বস্তু কিছুমান ৰুই দিয়ে, ঘৰতে কিছুমান মানুহে বিলাহীটো ৰুই দিয়ে, ভেন্দি ৰুই দিয়ে, পানীলাও, এইবোৰ বস্তু ঘৰতে আজিকালি কৰি দিয়ে। তো তাতে তোমালোকে দেখিছা যে ফাৰ্টিলাইজাৰ ইউজ কৰে, আমি সাৰ দিয়া বুলি যে কওঁ, হয়নে? দেট ইজ পিয়'ৰ কেমিষ্ট্ৰি। This is one of the most important drugs and medicines. Eketa one of the most important effects of chemistry, medicinal chemistry mane. Amar bemar hole ami medicines lo, hoyne? Aru he medicine or juntu composition, he medicine or juntu function, working, that is entirely based on its chemistry. Ke thik ase? Medicine to jihere gothito ba tumi jihere bonua medicine to. Khodai sabasun kiba tablets ba molom jodi tumalake pharmacy pa jodi kina, তার পিছফালে চাবচোন পুরো কম্পোজিশনটো লিখা আছে, হাইড্রোক্লোরাইড, টার্বিনাফাইন, ক্লোট্রেমিনাজল, আইকোনাজল, ইট্রাকোনাজল, তো এইবোৰ তোমালোকে দেখিবা, ঠিক আছে? তো এই এই নামবোৰ যে আছে, দিজ আর অল কেমিক্যালস, দিজ আর অল কেমিক্যাল সাবস্টেন্সেস, ঠিক আছে? তো ওয়ান অফ দ্য মেজর রোলস অফ কেমিস্ট্রি ইজ ইন হেলথ, ঠিক আছে? হেলথ, মেডিকেল সায়েন্স, রাইট? তারপর সাবুন, সাবুনৰ, সাবুন বুলি কোৱাৰ লগে লগে ইয়াৰ লগত কি আহি যায়, ডিটারজেন্টস আহি যায়, কাপড় ধোয়া, হয় না নহয়? তাৰপাছত তোমালোকৰ আজিকালি কি আৰু, চুলিৰ কাৰণে বেলেগ শ্বেম্পু, হয়নে? বডিৰ কাৰণে বডি শ্বেম্পু, ফেচৰ কাৰণে ফেচ ৱাছ, তাৰপৰা যিমান যি য'ত যি আছে আৰু, ৰাইট? তাৰ লগতে ফেচ ৱাছ বুলি যিহেতু কৈছোঁ, কচমেটিক্সো আহি যাব, হয়নে নহয়? কোনোবাই ক্ৰীম লগালে, কোনোবাই ছানস্ক্ৰীন লগালে, কোনোবাই ময়শ্চাৰাইজাৰ লগালে, কোনোবাই কিবা লগালে, ফেচ পেক লগালে, এইয়া সেয়া বহুত কিবা কিবি আছে, ঠিক আছে? তো মুঠতে তোমাৰ গোটেই এপিয়াৰেঞ্চটো, তোমাৰ গোটেই হেল্থ এণ্ড হাইজিন, দেট ইজ টেকেন কেয়াৰ বাই কেমিষ্ট্ৰি, ঠিক আছে? And then finally, these are amazing things, cancer therapy,
তোমালোকে জানা ক্যান্সার ইজ এ ভেরি কি আৰু ক্যান্সার বুলি ক'লে সবেই বুজি পায় ইটস এ ভেরি ডেডলি ডিজিজ অবভিয়াসলি ইট এন্ডস আপ কিলিং কিন্তু তার ট্রিটমেন্ট ইজ পসিবল যদিহে ইট ইজ ডিটেক্টেড আর্লি তোমালোকে এইটো কথা জানা রাইট তো তাৰে সেই ক্যান্সার থেরাপির বহুত ডাঙৰ এটা মানে অংশ হৈছে দ্য ইউজ অফ কেমিষ্ট্রি রাইট কিছুমান মলিকিউল আছে সিস প্লাটিন কি হয় আমি যেতিয়া ক্লাস ইলেভেনৰ কেমিষ্ট্ৰিখন আমি ডিটেইলত গৈ থাকিম অৰ্গেনিক কেমিষ্ট্ৰি ফালে যাম ইনঅৰ্গেনিক কেমিষ্ট্ৰি ফালে যাম তো তেতিয়া আমি সিস প্লাটিন পাম তো তেতিয়া কি হয় এইটো বস্তু তোমালোকে গম পাবা টেক্সল ডাইৰেক্ট গছৰ পৰা ওলায় ঠিক আছে দেৰ ইজ আ প্লেণ্ট উইচ ইজ নোন এজ টেক্সাছ ব্ৰাকাটা ঠিক আছে তোমালোকে গুগল চাৰ্চ কৰি চাব পাৰা তাৰপৰা ওলায় এণ্ড দিজ আৰ ইউজেজ কেঞ্চাৰ ট্ৰিটমেণ্টছ বাকী এইডছৰ কাৰণে এজথাইমিডিন ঠিক আছে দিছ ইজ আগেইন আ মেডিচিন তো বেচিকেলি আইডিয়াটো হৈছে সেইটো ৰাইট যে কেমিষ্ট্ৰি ইজ ইউজড ইন ভেৰিয়াছ ফিল্ডছ অল এৰাউণ্ড আছ ৰাইট পেট্ৰলিয়াম ৰিফাইনিং এইবোৰ আছে মই ইয়াত লিখা নাই ঠিক আছে তো দেৰ আৰ প্লেণ্টি অফ ফেক্টৰ্ছ ৰাইট কেমিষ্ট্ৰি ইজ ইউজ এভৰিৱেৰ অ'কে নেক্সট আপ এতিয়া চোৱা যেতিয়া আমি মেটাৰ পাওঁ চোৱা মেটাৰ বুলি মই ক'লো ন উই আৰ ষ্টাৰ্টিং উইথ ৱাট কম্পজিশ্যন এণ্ড দ্য নেচাৰ অফ মেটাৰ তো মেটাৰৰ বিষয়ে যিহেতু উই নীড টু আণ্ডাৰষ্টেণ্ড যিহেতু উই নীড টু হেভ আ প্ৰপাৰ নলেজ তো গতিকে মেটাৰৰ ক্লাছিফিকেশ্যন বিকমজ ইম্পৰ্টেণ্ট এণ্ড দেৰ আৰ টু টাইপছ অফ ক্লাছিফিকেশ্যন ওৱান অফ দেম ইজ কল্ড এ ফিজিকেল ক্লাছিফিকেশ্যন এণ্ড দ আদাৰ ওৱান ইজ কল্ড এ কেমিকেল ক্লাছিফিকেশ্যন ঠিক আছে ইন চিম্পল ৱৰ্ডছ এতিয়া ফিজিকেল ক্লাছিফিকেশ্যন কেমিকেল ক্লাছিফিকেশ্যন কি হয় একদম চিম্পল এতিয়া তোমালোকৰ ক্লাছ এইট নাইনৰ লজিকবোৰ আহি যাব দেই এতিয়া তোমালোকৰ ক্লাছ এইট ক্লাছ নাইন এইখিনি এতিয়া তোমালোকৰ ইউজলৈ আহি যাব কেনেকৈ আহি যাব চোৱা ফিজিকেল ক্লাছিফিকেশ্যন এইটো সবেই জানা ৰাইট আই বিলিভ এভৰিবডি ইজ ফেমিলিয়াৰ উইথ দিছ থিংছ দেৰ আৰ থ্ৰী ষ্টেটছ অফ মেটাৰ সবেই জানা ষ্টেটছ অফ মেটাৰ হয়নে মেইনলি দেৰ আৰ থ্ৰী ষ্টেটছ অফ মেটাৰ চোৱা একচুৱেলি দেৰ আৰ ফাইভ ষ্টেটছ আচলতেতো পাঁচটা ষ্টেট আছে কিন্তু কমন যোনকেইটা হয় মানে আমি সৰ্বসাধাৰণে যোনখিনি দেখা পাওঁ তো কমনলি দেৰ আৰ থ্ৰী ষ্টেটছ সবেই জানা হয়নে ষ্টেটকেইটা কি কি হয় ছলিড লিকুইড গেছ অসমীয়া মিডিয়াম ষ্টুডেণ্ট যদি কোনোবাই চাই আছা তেনেহ'লে কঠিন জুলীয়া আৰু গেছীয় এই তিনিটা ষ্টেট আছে ৰাইট আৰু ষ্টেটছৰ মাজত বেচিক ডিফাৰেঞ্চেছখিনি আই বিলিভ এভৰিবডি ন'জ তো প্লিজ গ' থ্ৰু ইয়ৰ ক্লাছ নাইন ক্লাছ এইট কা টেক্সটবুক যদি নাজানা ঠিক আছে ছলিডছ লিকুইডছ গেছেছৰ মেজৰ ডিফাৰেঞ্চ কি আছিলে ছলিডছ আৰ টাইটলি পেক্ড ষ্ট্ৰং ফ'ৰ্চেছ অফ এট্ৰেকশ্যন বিটুইন ছলিড পাৰ্টিকলছ লিকুইড কি আছিলে অকণমান লুজলি পেক্ড হয়নে উইকাৰ ফ'ৰ্চেছ অফ এট্ৰেকশ্যন গেছেছ দে হেভ অলমষ্ট নেগলিজিবল ফ'ৰ্চেছ অফ এট্ৰেকশ্যন ঠিক আছে দ্য উইকেষ্ট ফ'ৰ্চেছ অফ এট্ৰেকশ্যন সেইকাৰণে কি হয় সেইকাৰণে ছলিডছৰ ফিক্স শ্বেপ ফিক্স ভলিউম লিকুইডছত কি হ'ব ফিক্স শ্বেপ নাথাকে কিন্তু ফিক্স ভলিউম থাকে গেছেছত কি আছিলে নিদাৰ এ ফিক্স শ্বেপ নৰ ফিক্স ভলিউম এইবোৰ সব ক্লাছ নাইনত পাই আহিছা তোমালোকে গতিকে মেক শ্যৰ ইউ মেক দোজ পইণ্টছ ঠিক আছে এনচিইআৰটি টেক্সটবুকত বাৰু আছে কিন্তু ষ্টিল আৰু তোমালোকে এনচিইআৰটি টেক্সটবুক যে বৰ্তমান চাবলগীয়া আই হোপ নহয় এইটো পইণ্টত বিকজ ক্লাছ নাইনৰ পৰা পাই আহিছে এইখিনি ঠিক আছে অলৰাইট ইয়ালৈকে তোমালোকে কিতাপত মাৰ্ক কৰিছানে চাই থকা ষ্টুডেণ্টছখিনিয়ে নিজৰ টেক্সটবুক কেইখনত মাৰ্ক কৰিছানে কোনোবা টেক্সটবুক নিকিনাও আছে এতিয়ালৈকে ছাৰ ৰিজাল্ট দিয়ক অলপ মিঠাই চিঠাই আগতে খুৱাই লওঁ মানুহখিনিক তাৰপিছত আমি টেক্সটবুকত চাম সেনেকুৱা আছেনে কোনোবা নাই মাৰ্ক কৰিছা তোমালোকে এইফালে প্লেটফৰ্মত থকাখিনি মাৰ্ক কৰিছা কৰিছা বঢ়িয়া তো ইয়াত তোমাক দেখা পাবা ছলিড দেখিলা দেন দেখিছা লিকুইডটো কেনেকুৱা দেখিছা লিকুইড পানী হয় নহয় দেন চোৱা গেছেছ কাৰেক্ট গেছেছ গেছেছ জানা এণ্ড প্লাজমা প্লাজমাটো এনেকুৱা ধৰণৰ হয় বহুতে প্লাজমাৰ ক্ষেত্ৰত ফায়াৰ বুলি এক্সাম্পল দিয়ে বাৰু ঠিক আছে ইউ কেন ইউজ দেট কিন্তু মেইন মেইন কথাটো হৈছে যে তিনিটা ষ্টেটে কমন হয় তার বাইরে এক্সট্রা দুটা স্টেট থাকে তারে একটা স্টেট হয়েছে প্লাজমা আনটো স্টেট হয়েছে বিইসি বলে কয় বিইসি উইচ ইজ বেসিক্যালি বোস আইনস্টাইন কনডেনসেট অলরাইট ঠিক আছে তো তোমালোকে যোনখিনি আমার এডুয়েট প্ল্যাটফর্মত ক্লাসেস চাই আছা তোমালোকে মেক শিওর যে ইউ গাইজ ইউ নো হেভ প্ৰপাৰ নোটছ এবাউট দিছ আৰু তোমালোকে ৰেকৰ্ডিংটো পাই যাবা একো টেনশ্যন ল'ব নালাগে ঠিক আছে কৰিছা অলৰাইট তো চোৱা তো প্ৰথম পাৰ্টটো হৈছে এই চেপ্টাৰটোৰ মেইন ইণ্ট্ৰডাকশ্যনটোৱে হৈছে এনেকুৱা ধৰণৰ ইণ্ট্ৰডাকশ্যনটো কি হয় প্ৰথম কথা হোৱাট ইজ কেমিষ্ট্ৰি হয়নে কেমিষ্ট্ৰি কি ইটছ বেচিকেলি দ্য ষ্টাডি অফ কম্পজিশ্যন এণ্ড নেচাৰ অফ মেটাৰ এইবোৰ হৈছে ফিউ এপ্লিকেশ্যনছ তোমালোকৰ কিতাপতো আছে লাগিলে তোমালোকে এইটো মাৰ্ক কৰি ল'ব পাৰা দেন কি আহে
বেসিক ওয়েজ টু ক্লাসিফাই ম্যাটার ক্লাসিফিকেশন দুটা টাইপত হয় ফিজিক্যাল এন্ড কেমিক্যাল ফিজিক্যাল ক্লাসিফিকেশনের কি কি আহিব ফিজিক্যালত আহিব প্রথমতে আহিব সলিডস লিকুইডস গ্যাস হয়নে সলিডস লিকুইড গ্যাস কিন্তু ওভারঅল পাঁচটা স্টেট থাকে প্লাজমা আর বিইসি কেটা এক্সট্রিম স্টেটস হয় দেই দিস টু আর এক্সট্রিম সর্বসাধারণ তুমি এটা নোপা তুমি কমনলি এভেলেবল নহয় এটা স্টেটস বাট কমনলি কি কি পায় সলিড লিকুইড আর গ্যাস ঠিক আছে সলিড লিকুইড আর গ্যাস এটা আমি কমনলি দেখবলে পাও তো এইখানে তোমার ক্লাস নাইনলে পাইছা এটা যাও এইটলকে আমার কেমিক্যাল ক্লাসিফিকেশন কেন ধরনের হয় দিস ইজ কোয়াইট ইম্পর্টেন্ট কেমিক্যাল ক্লাসিফিকেশন অফ ম্যাটার তো চা এইটত বহু স্টুডেন্টসর ডাউট দেখা যায় যদিও তোমালে ক্লাস নাইনত পাইছিলা কিন্তু আই সি দ্যাট মেনি স্টুডেন্টস ইন ক্লাস টুয়েলভ ক্যানট এনসার দিস ঠিক আছে তেওঁলোকে ক্লিয়ার ডিফারেন্সেস কব নোৱাৰে মানে মই যদি পুটুককে স্টুডেন্ট এটা সুধি দিওঁ যে কচোন বাবা কম্পাউণ্ড আৰু মিক্সাৰৰ মাজত ডিফাৰেঞ্চটো কোৱা মেনি ষ্টুডেণ্টছ ফেইল টু ডু দ্যাট মই যদি ষ্টুডেণ্টছক যদি ঘপককৈ এনেকৈ কৈ দিওঁ যে ইউ ন' চে ইয়াৰ বাহিৰেও যদি মই ষ্টুডেণ্টছক এইটো কথাও যদি সুধি দিওঁ যে কোৱাচোন এটমছ আৰু মলিকিউলছৰ মাজত কি ডিফাৰেঞ্চ কোৱা তেতিয়াও মই দেখিছোঁ যে ক্লাছ টুৱেলভৰ ষ্টুডেণ্টছেও এইবোৰ এনচাৰ দিব নোৱাৰে তো তোমালোকে এইবোৰ জানিব লাগিব এটমছ কাক কয় মলিকিউলছ কাক কয় এইবোৰ ক্লাছ নাইনৰ কনচেপ্ট হয় তো সেইকাৰণে জেনেৰেলি যেতিয়া ইলেভেন টুৱেলভৰ ছায়েন্স পঢ়া যায় আগতে ক্লাছ নাইনখন এবাৰ ভালকৈ পঢ়ি দিয়াটো ভাল বিকজ ক্লাছ নাইনৰ বহুত কথা ক্লাছ ইলেভেনত তোমালোকৰ ৰিফ্লেক্ট হৈ যায় ঠিক আছে তো ইউ শ্বুড হেভ আ গুড কনচেপ্ট এবাউট দেট অ'কে এতিয়া চোৱা পিয়'ৰ ছাবষ্টেঞ্চ এজ এ মিক্সাৰ ফাৰ্ষ্ট ডেফিনিশ্যন মানে ফাৰ্ষ্ট ক্লাছিফিকেশ্যন এইটো বস্তুত আহি যায় পিয়'ৰ ছাবষ্টেঞ্চ আৰু মিক্সাৰ ডিফাৰেঞ্চটো বেছিকেলি কি হয় চোৱা পিয়'ৰ ছাবষ্টেঞ্চত মানে বস্তুবোৰ কেনেকুৱা হয় পিয়'ৰ ছাবষ্টেঞ্চেছত আৰু মিক্সাৰ্ছৰ মাজত ঠিক আছে নামতে আছে দেখিছেনে পিয়'ৰ ছাবষ্টেঞ্চেছ ঠিক আছে তো ইহঁতৰ তাত জেনেৰেলি কি হৈ যায় দিছ হেভ আ ফিক্সড কম্প'জিশ্যন ঠিক আছে এটা কম্প'জিশ্যন জেনেৰেলি ফিক্স থাকে ৰাইট আৰু কণ্টেইনছ অ ওৱান কাইণ্ড অফ ছাবষ্টেঞ্চ পিয়'ৰ ৱৰ্ডটো মানে কি বুজা তোমালোকে পিয়'ৰ পিয়'ৰ মানে তাতে এক প্ৰকাৰৰে বস্তু পাবা তাত বেলেগ বেলেগ বস্তু তোমালোকে সাধাৰণতে নোপোৱা হয়নে এটা টাইপৰে বস্তু পাবা তো দেট ইজ পিয়'ৰ ছাবষ্টেঞ্চেছ আৰু মিক্সাৰত কি হ'ব নামতে আছে মিক্সাৰ তো তাত বেলেগ বেলেগ বস্তু লগ লাগি থাকে বুজি পাইছা এতিয়া সাধাৰণতে কি হয় মিক্সাৰ্ছবোৰত কি হয় মিক্সাৰ জেনেৰেলি হেভ আ ভেৰিয়েবল কম্প'জিশ্যন মিক্সাৰ্ছত জেনেৰেলি ভেৰিয়েবল কম্প'জিশ্যন পোৱা যায় যা তাকে যেনেকৈ তেনেকৈ তুমি মিক্স কৰি দিব পাৰা একো প্ৰব্লেম নাই কিন্তু পিয়'ৰ ছাবষ্টেঞ্চত দ্য কম্প'জিশ্যন ইজ জেনেৰেলি ফিক্সড পিয়'ৰ ছাবষ্টেঞ্চত দ্য কম্প'জিশ্যন ইজ জেনেৰেলি ফিক্সড এতিয়া আগেইন এটা এটাকৈ আমি চাওঁ পিয়'ৰ ছাবষ্টেঞ্চেছত এলিমেণ্টছ আহে আৰু কম্পাউণ্ডছ আহে অসমীয়া মিডিয়ামৰ কালি এলিমেণ্টছ মানে হৈছে মৌল কম্পাউণ্ডছ মানে হৈছে যৌগ ঠিক আছে এতিয়া চোৱা এলিমেণ্টছত কি হয় এলিমেণ্টছত দেয়াৰ দে কণ্টেইন জেনেৰেলি ওৱান টাইপ অফ এটমছ এক প্ৰকাৰৰে এটম আছে তাৰমানে কি বুজা যদি মই তোমাক কওঁ যে মোৰ তাত ইমান এটা কিবা এটা চেম্পল এটা আছে আৰু দিছ ইজ এ চেম্পল অফ চে ছিলভাৰ এটা ছিলভাৰৰ চেম্পল হয় তাৰমানে কি তাৰমানে এই চেম্পলটোত অকল ছিলভাৰৰ এটমেই আছে ইয়াত বেলেগ একো নাই সেইকাৰণে মই তাক পিয়'ৰ ছিলভাৰ বুলি কওঁ বুজি পাইছেনে পিয়'ৰটোৰ মিনিং ডেটছ পিয়'ৰ মানে তাত অকল ছিলভাৰৰে এটম থাকিব তাত বেলেগ নাথাকে মানে সেইকাৰণে এলিমেণ্টছবোৰ এনেকুৱা হয় মই যদি তোমাক কওঁ যে আইৰণ চেম্পল অফ আইৰণ তাত অকল আইৰণেই থাকিব বুজি পাইছা মই যদি তোমাক কওঁ চেম্পল অফ কাৰ্বন তাত অকল কাৰ্বনেই থাকিব বুজি পাইছা ছেইম থিং উইথ এভৰি এলিমেণ্ট আমি যে পিৰিয়ডিক টেবুলখন যে আমাৰ যে আছে চবৰে মৰমৰ হয় নহয় সেই পিৰিয়ডিক টেবুল অ' য়েছ যিহেতু তোমালোক চবেই ছায়েন্সে ল'বা ছায়েন্সে যিহেতু লৈছা বুলি মই ধৰিছোঁ তো তোমালোকৰ চবৰে পঢ়া টেবুলৰ সন্মুখত এখন পিৰিয়ডিক টেবুল থকাটো একেবাৰে নেচেচাৰী নহ'লে তোমালোক ছায়েন্সৰ ষ্টুডেণ্ট নহয় ঠিক আছে তোমালোক পঢ়া টেবুলৰ সন্মুখত পিৰিয়ডিক টেবুল এখন থাকিব লাগে নহ'লে কিন্তু মই খুব বেয়া পাওঁ চৰি মই কিন্তু খুব বেয়া পাওঁ ঠিক আছে তো প্লিজ এটলিষ্ট মেৰিলে ইয়ে কাৰণে যিহেতু তোমালোকে চবেই ছায়েন্স পঢ়ি আছা যিহেতু কেমিষ্ট্ৰি ধ্ৰুৱ ছাৰৰ ক্লাছ কৰি আছা তো প্লিজ মোৰ কাৰণে চবেই এখন এখন পিৰিয়ডিক টেবুল নিজৰ সন্মুখত ৰাখিবা ঠিক আছে মানে পিৰিয়ডিক টেবুল এখন দেখিলেই মানে মানুহৰ ঘৰত গ'লে গম পায় যে আচ্ছা ছায়েন্সৰ ষ্টুডেণ্ট আছে কোনোবা ঠিক আছে তো সেইটো বস্তু ইম্পৰ্টেণ্ট হয় নাও কৰিছিলোঁ আমি ইয়াত এলিমেণ্টছ আছিলোঁ তো এলিমেণ্টছৰ এক্সাম্পল দিয়া এলিমেণ্টছৰ এক্সাম্পল কি হ'ব পাৰে কপাৰ ছিলভাৰ গ'ল্ড যি দিব বিচাৰা আৰু সেই গোটেই পিৰিয়ডিক টেবুলখনৰ তুমি কিবা তিনিটামান চাৰিটামান নাম মাতি দিলে হ'ল অঁ ছ'ডিয়াম হয় ভেৰি গুড ছ'ডিয়াম হ'ব ঠিক আছে অলৰাইট এতিয়া চোৱা এলিমেণ্টছৰ ভিতৰত আমি জানো যে আমাৰ গোটেই যে পিৰিয়ডিক টেবুলখন আছে তাতে কি কি সোমাই আছে তাতে সোমাই আছে কি মেটেলছ
নন মেটেলস মেটালয়েডস হয়নে মেজরিটি কি আছে পিৰিয়ডিক টেবুলখনত আমাৰ পিৰিয়ডিক টেবুলখনত মেজরিটি কি আছে মেটেলস মেটেল আছে নে নন মেটেল আছে নে মেটালয়েড আছে কোৱা মেইনলি কি আছে আমাৰ পিৰিয়ডিক টেবুলখনত মেজরিটি হাইয়েস্ট নম্বৰত কি আছে সবতছে বেছিকৈ আছে ভেৰি গুড মেটেলস ভেৰি নাইচ সবতছে বেছিকৈ আছে আমাৰ মেটেলস ঠিক আছে মেটালয়েড কোনখিনি এই যে জিগজেগ লাইনডাল যে আছে পিৰিয়ডিক টেবুলত আমাৰ পিৰিয়ডিক টেবুলৰ জিগজেগ লাইনডাল হৈছে মেটালয়েডস নেপাহৰিবা আৰু নন মেটেলস সবে তোমালোকে জানা এইখিনি বৰ ক'ত পাইছা তোমালোকে এইখিনি ক্লাছ টেনত পাইছিলা এইখিনি সবেই ক্লাছ টেনত পাইছিলা মেটেলস নন মেটেলস এণ্ড মেটালয়েডস ঠিক আছে মই কৈছিলোঁ ন তোমালোকক তোমালোকৰ ক্লাছ নাইন আৰু টেনৰ বহুত কনচেপ্টছ ইয়াতে আহি যায় ঠিক আছে নাইন আৰু টেনৰ বহুত কনচেপ্টছ ইয়াতে তোমালোকৰ আহি যাব অ'কে এতিয়া চোৱা আমি আহি যাম এতিয়া কম্পাউণ্ডছত ঠিক আছে এতিয়া কম্পাউণ্ডছ কি হৈ যায় কম্পাউণ্ডছত কি হয় ইন কেছ অফ কম্পাউণ্ডছ ঠিক আছে ইন কেছ অফ কম্পাউণ্ডছ ইয়াত তোমালোকে এটা বহুত বেচিক বস্তু এটা তোমালোকে বুজা হা যদি মই তোমাক এইচ টু অ' বুলি কওঁ ৱাটাৰ বা তোমাক যদি মই কওঁ কাৰ্বন ডাই অক্সাইড এইবোৰ কি হয় এইচ টু অ' কাৰ্বন ডাই অক্সাইড এইবোৰক আমি কি বুলি কওঁ এইবোৰক আমি কম্পাউণ্ডছ বুলি কওঁ তো এতিয়া চোৱা ইয়াতে কম্পাউণ্ডছ বুলি কওঁ হয়নে এতিয়া ইয়াত এটা ইম্পৰ্টেণ্ট বস্তু চোৱা ইন দিছ কেছ এক প্ৰকাৰৰ এটম আছে নেকি এলিমেণ্টছৰ ডেফিনেশ্যন দেখিছানে অনলি ওৱান টাইপ অফ এটম ইয়াতে এক প্ৰকাৰৰ এটম আছে নেকি ইয়াতে এক প্ৰকাৰৰ এটম নাই হয়নে তো সেইকাৰণে মই ইয়াক এলিমেণ্ট বুলি ক'ব নোৱাৰোঁ কিন্তু ৱাট আৰ ডিজ ডিজ আৰ জেনেৰেলি মলিকিউলছ ন এইবোৰ মলিকিউলছ হয় এইটো কি বুলি ক'ম মই মলিকিউল অফ ৱাটাৰ হয়নে এইটোক মই কি বুলি ক'ম এইটোক মই ক'ম মলিকিউল অফ কাৰ্বন ডাই অক্সাইড এই যে ৱাটাৰটো যে আছে বা এই কাৰ্বন ডাই অক্সাইডটো যে আছে এই ৱাটাৰ বা কাৰ্বন ডাই অক্সাইডটো কিন্তু কম্পাউণ্ড হয় বুজি পাইছা এই যে ৱাটাৰটো আছে বা এই কাৰ্বন ডাই অক্সাইডটো যে আছে এইটো কিন্তু কম্পাউণ্ড হয় ঠিক আছে কিন্তু দিছ ইজ এ মলিকিউল অফ এ কম্পাউণ্ড এইটো মলিকিউল অফ এ কম্পাউণ্ড গম পাইছানে এতিয়া চোৱা আকৌ ছেইম বস্তুটো চোৱা মই যদি তোমাক এনেকৈ কৈ দিওঁ অ' টু অ' টু এইটো এলিমেণ্ট নেকি অ' টু অ' টুক মই এলিমেণ্ট বুলি ক'ম নেকি অ' টু অ' টু ইজ নট এন এলিমেণ্ট বুজি পাইছানে দিছ ইজ বেচিকেলি ইয়াক মই মলিকিউল অফ অক্সিজেন বুলি ক'ম বাৰু ঠিক আছে মলিকিউল অফ অক্সিজেন এলিমেণ্টটো কি হয় এলিমেণ্টটো অকল অ' হয় গম পাইছা এলিমেণ্টটো অকল অ' হয় অক্সিজেন ইজ দ্য এলিমেণ্ট ঠিক আছে কিন্তু অক্সিজেনৰ এক্সিষ্টেঞ্চটো কেনেকুৱা হয় এক্সিষ্টেঞ্চটো হৈছে অ' টুৰ ৰূপত দুটা অক্সিজেন লগ লাগি পেলাই এটা অক্সিজেন মলিকিউল দিয়ে আৰু সেই মলিকিউলটোহে এক্সিষ্ট কৰে কিন্তু অ' টু ইজ নট দ্য এলিমেণ্ট এলিমেণ্টটো অকল অ' হয় কিন্তু অ' টুক মই কম্পাউণ্ড বুলিয়ে ক'ব নোৱাৰিম বুজি পাইছেনে কথাটো অ' টুক মই কম্পাউণ্ড বুলি কিন্তু ক'ব নোৱাৰিম তো ইয়াৰ পৰা আমি কি ডেফিনেশ্যন বেচিকেলি কেনেকুৱা এটা ডেফিনেশ্যন ল'ব পাৰোঁ ইয়াত আমি কি ক'ব পাৰোঁ যে কম্পাউণ্ডত কি আছে দেৰ ইজ এ মিক্সাৰ অফ এটমছ ঠিক আছে বা মিক্সাৰ নিলিখি পেলাই মিক্সাৰ ক'লে আকৌ তোমালোক কনফিউজ হৈ যাবা তাত চাই লিখিব পাৰোঁ কি কনচিষ্ট অফ ডিফাৰেণ্ট এটমছ consist of different atoms in a fixed ratio this is important consist of different atoms in a fixed ratio hetu important ago tese eta so tumaloke eta bostu clearly bujilwa tumaloke first basic difference bur bujilobo lagibo tetia he tumaloke jita sentence bur jita likhibole jaba answer writing jita koribo tetia he bhal hobo তুমি যদি এটম মলিকিউলৰ মাজত ডিফাৰেঞ্চ নাজানা তেতিয়া তুমি এলিমেণ্টছ আৰু কম্পাউণ্ডৰ মাজতো তুমি ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰিবা তুমি এটমৰ জেগাত মলিকিউল লিখিবা মলিকিউলৰ জেগাত এটম লিখিবা এলিমেণ্ট মানে মলিকিউল লিখিব লাগে এলিমেণ্ট লিখি থৈ আহিবা কম্পাউণ্ড লিখিব লাগে মলিকিউল লিখি থৈ আহিবা তো এনেকুৱা ধৰণৰ মানে বহু ষ্টুডেণ্টছৰ এনচাৰ্ছত পোৱা যায় ঠিক আছে মই সেইকাৰণে এইখিনি কৈছোঁ এইখিনি ইমান এটা বুজাবলগীয়া বস্তু কিয় নহয় কাৰণ নাইনত পাই আহিছা কিন্তু ৱাই এম আই ফ'কাচিং অন দিছ বিকজ ষ্টুডেণ্টছে যেতিয়া এনচাৰ্ছবোৰ যেতিয়া আমি পঢ়োঁ এনচাৰটো পঢ়িয়ে গম পায় যে সি একচুৱেলি ষ্টুডেণ্টটোৱে এটম বা মলিকিউলৰ মাজত ডিফাৰেঞ্চটো তাৰ ক্লিয়াৰ নহয় বা এই ষ্টুডেণ্টটোৰ মেটেলছ মেটেলছে কৈছোঁ কি কম্পাউণ্ডছ মিক্সাৰ্ছ গম পাইছেনে মলিকিউল কম্পাউণ্ড
এই বস্তুবোৰৰ মাজত ডিফাৰেঞ্চটো ক্লিয়াৰ নহয়। তো গতিকে এটম লিখিব লাগে, মলিকিউল লিখে, মলিকিউল লিখিব লাগে, কিবা লিখে, এনেকুৱা আমি বিৰাট কমনলি দেখা যায়। সেইকাৰণে তোমালোকে অণু, পৰমাণু, যৌগ, মৌল এইবোৰৰ মাজত তোমালোকে ডিফাৰেঞ্চটো ক্লিয়াৰলি বুজিব লাগিব, বুজি পাইছা? তাৰপিছত কি আহে, কম্পাউণ্ডত কি আহে, অৰ্গেনিক, ইনঅৰ্গেনিক, তোমালোকে পাইছাই, জৈৱ, অজৈৱ, ঠিক আছে? তোমালোকে এই বস্তুটো অলৰেডি পাইছা, অৰ্গেনিক কম্পাউণ্ডছ, ইনঅৰ্গেনিক কম্পাউণ্ডছ। অৰ্গেনিকৰ ওপৰত তোমালোকে এটা চেপ্টাৰ পাইছা, কাৰ্বন এণ্ড ইটছ কম্পাউণ্ডছ, ক্লাছ টেনত, হয়নে? তো সেই অৰ্গেনিক কম্পাউণ্ডছটো এতিয়া আমি ক্লাছ ইলেভেন বা ক্লাছ টুৱেলভত অৰ্গেনিক কেমিষ্ট্ৰি বুলি পঢ়িম। কেমিষ্ট্ৰি তিনিটা অংশ আছেতো, এটা কি বুলি কয় ফিজিকেল কেমিষ্ট্ৰি, আনটো কি বুলি কয় অৰ্গেনিক কেমিষ্ট্ৰি, আনটো কি বুলি কয় ইনঅৰ্গেনিক কেমিষ্ট্ৰি, হয়নে? তো এই তিনিটা অংশক আমি ওৱান বাই ওৱানকৈ ইয়াতে পঢ়িবলৈ আমি বেছিকেলি যত্ন কৰোঁ, বুজি পাইছা? দিছ ইজ আৱাৰ চিম্পল জাৰ্ণি, ঠিক আছে? অ'কে, এতিয়া চোৱা, এতিয়া আহে মিক্সাৰ্ছ। তো মিক্সাৰ্ছ দুটা কেটেগৰী আহিব, হোমোজিনিয়াছ, হেটাৰজিনিয়াছ। তো হোমোজিনিয়াছ, হেটাৰজিনিয়াছত তোমাক একদম মই ধুনীয়াকৈ এক্সাম্পল দি তোমালোকক বুজাই দিম। চোৱা, যদি তুমি নিমখ আৰু পানী ছাপোজ মিলবা, ঠিক আছে, তুমি নিমখ লৈছা আৰু পানী লৈছা, তুমি ধুনীয়াকৈ মিলাই দিছা। তো যেতিয়া মিলোৱা হৈ গ'ল, তুমি নিমখটো বেলেগ আৰু পানীটো বেলেগ বেলেগ দেখি আছা নেকি? তুমি নিমখ পানী মিলাইছা, মিলাই দিয়াৰ লগে লগে তুমি নিমখ বেলেগ, পানী বেলেগ, এনেকুৱা হৈছে নেকি, দেখিছা নেকি? এনেকুৱা এনেকুৱাটো তোমালোকে নেদেখা, ৰাইট? তো দেট ইজ নন এজ হোমোজিনিয়াছ। মনত ৰাখিবা, হোমোজিনিয়াছ ৱৰ্ডটো যেতিয়া পাবা, তেতিয়াই তোমালোকে হোমোজিনিয়াছৰ লগত এটা ৱৰ্ড লগাই দিব লাগিব, ইউনিফৰ্ম। তাৰমানে হোমোজিনিয়াছ মানেই হৈছে ইউনিফৰ্ম কম্পজিশ্যন, ঠিক আছে? হোমোজিনিয়াছ মানে কি? ইউনিফৰ্ম কম্পজিশ্যন। হেটাৰজিনিয়াছ মানে হৈছে নন ইউনিফৰ্ম কম্পজিশ্যন। হেটাৰজিনিয়াছ মানে কি? নন ইউনিফৰ্ম কম্পজিশ্যন। ৰ'বা অলপমান, মই এইখিনি তোমালোকে অলপমান চাফা কৰি দিওঁ। কি হ'ল এইটো? অ'কে, ৰাইট? তো চোৱা, ৰাইট? অ' ফাইন ফাইন, আমি ক'ত আছিলোঁ? হোমোজিনিয়াছ, হেটাৰজিনিয়াছ, ৰাইট? তো হোমোজিনিয়াছৰ এক্সাম্পল মই দিলোঁ, এতিয়া মই হেটাৰজিনিয়াছৰ এক্সাম্পল দিওঁ। একদম কমন এক্সাম্পল, তেল আৰু পানী। তো যেতিয়া তুমি তেল আৰু পানী মিহলোৱা, হয়নে, যেতিয়া মিলাবা, তুমি সদায় দেখিবা যে দুটা লেয়াৰ ছেপাৰেট হৈ যায়, কাৰেক্ট? তো নিমখ আৰু পানীৰ ছিটুৱেশ্যনটো আৰু তেল আৰু পানীৰ ছিটুৱেশ্যনটো নিজে ইমেজিন কৰিছা, দুটা একেই নেকি? একদম নহয়, হয়নে? তেল আৰু পানী তুমি কি দেখি আছা, যে দুইটা বস্তু মানে আমি ক'ব পাৰোঁ যে এইটো তেল, এইটো পানী। তো দেট ইজ এন এক্সাম্পল অফ হেটাৰজিনিয়াছ মিক্সাৰ্ছ, বুজি পাইছা? আচ্ছা, এতিয়া মই যে তোমালোকে এটা কুৱেশ্যন দি দিওঁ, আমাৰ যে বায়ুমণ্ডলটো যে আছে, এটমছফিয়াৰ, সেইটো কিহত পৰিব কোৱা? এটমছফিয়াৰ কিহত পৰিব, হোমোজিনিয়াছ নে হেটাৰজিনিয়াছ কোৱা? আমাৰ এটমছফিয়াৰটো কোনটো কেটেগৰীত পৰিব, হোমোজিনিয়াছ নে হেটাৰজিনিয়াছ? এটমছফিয়াৰ ইজ হোমোজিনিয়াছ, ভেৰি গুড, ভেৰি গুড। কিয়? ছেইম লজিকটো চোৱা, আমাৰ এটমছফিয়াৰত কি কি আছে তোমালোকে জানা? এটা মিক্সাৰ এটা আছে বুলিতো তোমালোকে জানা। কমন ডেফিনেশ্যন কি আছিলে স্কুলৰ? এটমছফিয়াৰ ইজ এ মিক্সাৰ অফ গেছেছ, হয়নে? ব্লেংকেট অফ এয়াৰ, এইবোৰ আছে। তো তাতে কি কি সোমাই থাকে? অক্সিজেন আছে, কাৰ্বন ডাই অক্সাইড আছে, হাইড্ৰজেন থাকিব, হয়নে? সেই অকণমান নাইট্ৰজেনো থাকিব, ৰাইট? এতিয়া চোৱা, যদি আমাৰ তাতে এইবোৰ গেছেছ যদি আছে, তো এই গেছেছবোৰ এতিয়া চোৱা, এই তোমাৰ তোমাৰ সন্মুখতে চোৱা, তুমি এনেকৈ ক'ব পাৰা নেকি যে এই গেছটো হাইড্ৰজেন, এই গেছটো অক্সিজেন, এই গেছটো হাইড্ৰজেন, এই গেছটো নাইট্ৰজেন, এই গেছটো আৰ্গন, হিলিয়াম, এনেকৈ আমি ছেপাৰেট কৰিব পাৰোঁ নেকি? আমি নোৱাৰোঁ, কাৰেক্ট? তো আমি যিহেতু ছেপাৰেট কৰিব নোৱাৰোঁ, গতিকে যেতিয়াই আমি ছেপাৰেট কৰিব নোৱাৰোঁ, উইচ মিনচ হোৱাট, যে কম্পজিশ্যনটো ইউনিফৰ্ম হয়। এক ছেকেণ্ড ৰবা, আচ্ছা, তো চোৱা, যেতিয়া আমি ছেপাৰেট কৰিব নোৱাৰোঁ, ইট মিনচ ডেট দ্য কম্পজিশ্যন ইজ ইউনিফৰ্ম কম্পজিশ্যন, হয়নে? তো ইউনিফৰ্ম হ'লে কি হ'ব? হোমোজিনিয়াছ, বুজি পাইছা? তো চোৱা, দিজ থিংস আৰ ভেৰি বেচিক, কিন্তু মই কিয় বুজাই আছোঁ, কাৰণ ইভেন ক্লাছ টুৱেলভ ষ্টুডেণ্টছ আৰ নট ক্লিয়াৰ এবাউট দিজ থিংছ। তো মই এতিয়া এইটো বস্তু মই এনেকৈ ধৰি ল'ব লাগিব যে তোমালোকৰ ক্লাছ নাইনত বহুত কনচেপ্ট ক্লিয়াৰ হোৱা নাছিলে, সেইকাৰণে এইখিনি প্ৰব্লেম পায়। আৰু যিহেতু তোমালোকে মেইনলি নাইন টু ক্লাছ 2020 আছিলে নাইনত, তো একদম মেইন ক'ভিড টাইমটোৱে তোমালোকৰ সেই টাইমটো আছিলে। তো সেইকাৰণে মই ধৰি লৈছোঁ যে এই বস্তুখিনিৰ আইডিয়াটো তোমালোকৰ একেবাৰে নাই।
যিহেতু সেই বস্তুটো তোমালোকৰ আইডিয়াটো অলপমান কমি আছে, সেইকাৰণে মই এবাৰ ক্লিয়াৰ বস্তু এটা দিব বিচাৰিছোঁ। ঠিক আছে, তোমালোকৰ এতিয়া এনেকুৱা কুৱেশ্যন নাহে দে, ডোণ্ট ৱৰি। ৱাটাৰ এলিমেণ্টছ, ৱাটাৰ কম্পাউণ্ডছ, এইবোৰ প্ৰশ্ন নাহে। হোমোজিনিয়াছ মিক্সাৰ কাক কয়, হেটাৰজিনিয়াছ মিক্সাৰ কাক কয়, এতিয়া এনেকুৱা কুৱেশ্যন তোমালোকে ফেচ নকৰা। ইলেভেনৰ ষ্টেণ্ডাৰ্ডটো অলপ বেলেগ হৈ যায়, হাই হৈ যায়, বাট তোমালোকে এই বেচিকখিনি জানিব লাগিব। ঠিক আছে, অ'কে। এতিয়া চোৱা, দিছ ইজ এক্সট্ৰিমলি ইম্পৰ্টেণ্ট, ইউনিটছ অফ মেজাৰমেণ্ট। তোমালোকে জানা যে সে যেতিয়া কিবা এটা তোমালোকে কিবা এটা ভেল্যু ক'বা, দেট ভেল্যু হেজ ন' ছিগনিফিকেন্স যেতিয়ালৈকে তাত এটা একক নিদিয়া, এটা ইউনিট নিদিয়া। চিম্পল, মানে মই যদি তোমাক কওঁ যে দহ, ঠিক আছে, মই তোমাক ডাইৰেক্টলি এইটো কথা কৈছোঁ যে দহ, এতিয়া মোক তুমি কোৱাচোন এই দহটোৰ মানে কি, কোৱা দহ মানে কি বুজিছা তুমি। মই তুমি তোমাক যদি চিম্পলি কৈ দিওঁ যে দহ, তো দহ মানে তুমি কি বুজিছা এতিয়া কোৱা। দহ কা মতলব কি আহে, টেন টু টেনেই, কিন্তু ৱাট টেন ৱাট, দহটো মই একজেক্টলি কি মিন কৰিছোঁ, একোটো এনচাৰ নাই, কাৰেক্ট। এতিয়া বৰ্তমান দহ ইজ চিম্পলি এ নাম্বাৰ, কাৰেক্ট, দহ ইজ চিম্পলি এ নাম্বাৰ, আৰু ইয়াৰ একো বৰ এটা ছিগনিফিকেন্স তোমালোকে ইয়াত নোপোৱা। বুজি পাইছানে কি কৈছোঁ, একো ডাঙৰ তোমালোকে ছিগনিফিকেন্স ইয়াত নোপোৱা। কিয় হৈছে এই কথাটো, বিকজ মই দহৰ পিছত একো লগোৱা নাই নহয়। মই যদি দহ কেজি বুলি কৈ দিওঁ, তাৰমানে য়েছ, তুমি বুজি পাবা যে কিবা এটা বস্তু আছে যোনটো দহ কেজি ওজন আছে, হয়নে। মই যদি কওঁ যে টেন মিটাৰ, টেন চেণ্টিমিটাৰ, তুমি লগালগ ক'বা যে কিবা এটা বস্তু যোনটো দীঘল টেন চেণ্টিমিটাৰ। মই যদি কওঁ টেন কিলোমিটাৰ, অ' তাৰমানে দহ কিলোমিটাৰ ৰাস্তাৰ কথা কৈ আছে, হয়নে, ডিষ্টেঞ্চৰ কথা কৈ আছে। মই যদি তোমাক কৈ দিওঁ যে দহ ডিগ্ৰী, ৰাইট, তাৰমানে কি বুজিবা, টেম্পাৰেচাৰৰ কথা কৈ আছে, হয়নে। তো এই যে ডিগ্ৰী চেলচিয়াছ, ডিগ্ৰী ফেৰেনহাইট, কে জি, ইঞ্চ, মিটাৰ, এইবোৰক আমি কি বুলি কওঁ, এইবোৰক আমি কি কওঁ, উই নো, উই কল দেম এজ ইউনিটছ। বুজি পাইছা, এইবোৰক আমি সাধাৰণতে ইউনিটছ বুলি কওঁ। এতিয়া চোৱা, তোমালোকে এখন লিষ্ট অলৰেডি তোমালোকে জানা, জাষ্ট মেক শ্যৰ যাতে এইখিনি তোমালোকৰ ৰিভিজন এটা হৈ যায়। এতিয়া তোমালোকে জানিব লাগিব যে মাছ, মাছৰ ইউনিট কি হ'ব, কেজি, কিলোগ্ৰাম, ডিষ্টেঞ্চৰ কি হ'ব, মিটাৰ, মানে টাইমৰ কি হ'ব, ছেকেণ্ডছ, টেম্পাৰেচাৰ কি হ'ব, কেলভিন। আচ্ছা, এইটো চাবা হা, ইয়াৰ এটা ইম্পৰ্টেণ্ট বস্তু চাবা, এছ আই ইউনিটছ, মানে ষ্টেণ্ডাৰ্ড ইউনিটছ যোনখিনি, ছিষ্টেম ইণ্টাৰনেশ্যনেল, ঠিক আছে, এছ আই ইউনিটটোৱে কেলভিন। আমি কিন্তু ডিগ্ৰী চেলচিয়াছো আমি সাধাৰণতে ব্যৱহাৰ কৰোঁ, ঠিক আছে, আমি ডিগ্ৰী চেলচিয়াছো কিন্তু আমি ইউজ কৰিম, ৰাইট, য'ত য'ত লাগে। কিন্তু যেতিয়া তোমালোকে নিউমেৰিকেলছ কৰিব যাবা, যেতিয়া চামবোৰ কৰিব যাবা, তেতিয়া, আচ্ছা কোনোবাই এয়া কৰিছে নেকি, অঁ, যেতিয়া তোমালোকে চামছ কৰিব যাবা, তেতিয়া কিন্তু ইউ হেভ টু ইউজ দ্য এছ আই ইউনিটছ। বুজি পাইছা, তো যেতিয়া তোমাক যদি মই কওঁ যে জিৰ' ডিগ্ৰী চেলচিয়াছ, তুমি ইমিডিয়েটলি তাক কেলভিনত লৈ যাব লাগিব। কোনোবাই জানা, কোনোবা ষ্টুডেণ্টে ক'ব পাৰিবা যে জিৰ' ডিগ্ৰী চেলচিয়াছ, অ' ব্লেক হৈ আছে নহয়, আচ্ছা ইয়াতে কোনোবাই ক'ব পাৰিবা জিৰ' ডিগ্ৰী চেলচিয়াছ ইজ ইকুৱেল টু কিমান কেলভিন, চেলচিয়াছটো কেলভিন, কোনোবাই স্কেলটো জানা, এনি ষ্টুডেণ্ট, চোৱা চোৱা, এইবোৰ বস্তু তোমালোকৰ বুকত মাৰ্ক কৰি দিয়া দেই, এইখিনি যে পঢ়ালোঁ এইখিনি কিতাপত ডাক দি দিয়া, এই ডেফিনেশ্যনবোৰ চবেই কিতাপত ডাক দি দিয়া, দেন ইয়াত আহিব, এইবোৰ চব বুকত মাৰ্ক কৰে, টেবুলখন ইম্পৰ্টেণ্ট হয়। এনিবডি, শ্বৰিফুল, অনুজ, অভিনৱ, আৰু কোন আছে, কোৱা কোৱা কোৱা, ভেৰি নাইচ, কিমান, 273.15 আছে, বাট ঠিক আছে, আমি এনেকৈ থাকি যাম আৰু, আমি 273 কেলভিন বুলি ল'ব পাৰোঁ, হয়নে। তো যদি মই তোমাক কৈ দিওঁ যে 25 ডিগ্ৰী চেলচিয়াছ কিমান কেলভিন হ'ব, 25 ডিগ্ৰী চেলচিয়াছ হ'লে কিমান কেলভিন হ'ব, তাৰমানে 9 আছিলে লাষ্ট লেচন, ভেৰি গুড। সেইটোৱে মই তোমালোকক কৈ আছোঁ যে তোমালোকে এইবোৰ বস্তু অলৰেডি আগতে পাইছা, ঠিক আছে, এইবোৰ বস্তু তোমালোকে অলৰেডি আগতে পাইছা, খালি এতিয়া তোমালোকক সেই বস্তুবোৰ তোমালোকৰ ৰিভিজন এটা হ'ব লাগিব, তোমালোকৰ ভালকৈ বস্তুবোৰ মনত পৰিব লাগিব, ডেটছ ইট। ভেৰি নাইচ, ভেৰি নাইচ। তো যদি মই 25 ডিগ্ৰী চেলচিয়াছ কওঁ কি হ'ব, চিম্পল, প্লাছ কৰি দিলে হ'ল, 273 + 25 = 298 কেলভিন, হয়নে। দেন কাৰেণ্টৰ ইউনিট হৈছে এম্পিয়াৰ, এইটো আমান ছাৰক সুধিবা, ঠিক আছে, এইটো ইম্পৰ্টেণ্ট আমাৰ কাৰণে, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ, এমাউণ্ট অফ ছাবষ্টেঞ্চ, মোল, কাৰণ আমি কেমিষ্ট্ৰিৰ মানুহ, তো আমি মেইনলি এইখিনিৰ লগত ডিল কৰোঁ, ঠিক আছে। এতিয়া তুমি কেমিষ্ট্ৰিত কি কি পাবা ইয়াতে,
তোমালকে পাবা মাস এটো কেমিস্ট্রিত পাবা লেন্থ তোমালকে বৰ এটা বেছি নেপোৱা এবাৰ দুবাৰ কেতিয়াবা পাবা কিন্তু ক্লাছ টুৱেলভত গৈ পেলাই পাবা টাইম ইজ এন ইম্পৰ্টেণ্ট পাৰ্ট টেম্পাৰেচাৰ ইজ এন ইম্পৰ্টেণ্ট পাৰ্ট বাকী ইয়াত থকা লিষ্টত থকা বাকীখিনি বস্তু ইমান ইম্পৰ্টেণ্ট নহয় এইটো কেতিয়াবা ওৱান মাৰ্ক কুৱেশ্যন এটা আহি যায় এইটো কেতিয়াবা ওৱান মাৰ্ক কুৱেশ্যন এটা আহি যায় লুমিনাছ ইণ্টেনচিটিৰ ইউনিট কি হয় ইজ কেণ্ডেলা চি ডি ঠিক আছে লুমিনাছ ইণ্টেনচিটিৰ এছ আই ইউনিট কি হয় ইট ইজ কেণ্ডেলা চি ডি অ'কে এখন কিতাপত মাৰ্ক কৰি লোৱা তোমালোকৰ সবৰে টেক্সট বুকত আছে বস্তুটো ঠিক আছে টেক্সট বুকত এখন মাৰ্ক কৰি লোৱা কেতিয়াবা কেতিয়াবা আহে তোমাৰ যদি লাগ ভাল থাকে ইয়াৰ পৰা কুৱেশ্যন আহি যাব লাগ ভাল কিয় বিকজ দিছ ইজ ভেৰি ইজি ঠিক আছে হৈছে লুমিনাছ ইণ্টেনচিটিটো কি হয় লুমিনাছ ইণ্টেনচিটি মানে তোমাৰ পোহৰৰ উজ্জ্বলতা বুলি তুমি এতিয়া বৰ্তমান ধৰি লোৱা এটা পোহৰ কিমান উজ্জ্বল ঠিক আছে সেই উজ্জ্বলটোৰ পৰিমাণটো জোখা এটা উপায় হৈছে লুমিনাছ ইণ্টেনচিটি মানে লুমিনাছ মানে সাধাৰণতে লুমিনাছ এই ৱৰ্ডটোৰ ৰিলেশ্যনশ্বিপটো পোহৰৰ লগতে সাধাৰণতে কৰিব পাৰি বাট তোমালোকে এইটো বস্তু ইউজ নকৰা দেই এইটো মানে ইউজ নকৰা মানে কি কৈছোঁ যে ক্লাছ ইলেভেন ক্লাছ টুৱেলভত মানে কেণ্ডেলা থকা লুমিনাছ ইণ্টেনচিটি মেজাৰমেণ্টছৰ ওপৰত বৰ এটা ডেছক্ৰিপটিভ টপিক নাই বৰ এটা ডিটেইল ডিছকাশ্যন নাই মানে টপিক নাই তো সেইকাৰণে টেনশ্যন ল'ব নালাগে ঠিক আছে গুড ইভিনিং লাকো পাকি নামটোতো মই চিনি পোৱা নাই ভায়লিনা কি খবৰ ভাল বহুদিন পিছত আই হোপ ভালে আছ বাকী লাকো পাকি বেয়া নাপাবা তোমাৰ এইটো নামততো মই একদমেই চিনি পোৱা নাই অ'কে মুভিং অন টু দ্য নেক্সট পাৰ্ট অ'কে এতিয়া চোৱা বেছ ইউনিটছ এণ্ড ধৰা ডেঞ্চিটি ভলিউম স্পীড এতিয়া মিনিংটো বুজা চোৱা এই ইউনিটছবোৰক আমি বেছ ইউনিটছ বুলি কওঁ এইবোৰ যে ইউনিট আছে ইহঁতক আমি সাধাৰণতে বেছ ইউনিটছ বুলি কওঁ কি বুলি কওঁ বেছ ইউনিটছ মানে এইকেইটা একদম বেছিক ইউনিট হয় ঠিক আছে এতিয়া কথাটো কি আহি যাব যেতিয়া কিছুমান তুমি এনেকুৱা কোৱান্টিটি পাবা যেনেকৈ তুমিলোকে জানা ডেঞ্চিটি এতিয়া কোনোবাই ক'ব পাৰিবা ডেঞ্চিটি ফৰ্মুলা কি হয় কোনোবাই ক'ব পাৰিবা ডেঞ্চিটি ফৰ্মুলা কি হয় ডেঞ্চিটি ফৰ্মুলা কি হয় কোনোবাই ক'ব পাৰিবা হোৱাট ইজ ডেঞ্চিটি কা ফৰ্মুলা ছাৰ একচুৱেলি মই দিব অ' আচ্ছা তয় অ'কে ছাৰ ছাৰ কালি ৰিজাল্ট ৰিজাল্ট ভাল হ'ব ডোণ্ট ৱৰি এবাউট ডেট আই এম শ্বৰ যে তোমালোকৰ ৰিজাল্ট খুবেই ভাল হ'ব ঠিক আছে আই এম ৰিয়েলি এক্সপেক্টিং আৰু নাই একো নাই টেনশ্যন ল'ব নালাগে তোমালোক গোটেইখিনি ষ্টুডেণ্টছে পঢ়িছা নিজে কষ্ট কৰিছা তো ৰিজাল্ট অভিয়াছলি ইট শ্বুড গ' ৱেল ছাৰ কি খবৰ খবৰ ভাল দেখি আছো ভেৰি গুড ডেঞ্চিটি কি হয় ডেঞ্চিটি ইউনিট ইজ মাছ পাৰ ইউনিট ভলিউম এতিয়া চোৱা ভলিউমটো ক'তো মই এনেকৈ লিখিব পাৰোঁ ন ভলিউমটো কি হয় মন আছেনে লেন্থ ইনটু ব্ৰেথ ইনটু হাইট লেন্থ ইনটু ব্ৰেথ ইনটু হাইট যদি মই ইউনিট হিচাপে দি দিওঁ লেন্থৰ ইউনিটটো আমি মিটাৰত লিখোঁ ব্ৰেথটোকো আমি মিটাৰত লিখোঁ হাইটটোকো আমি মিটাৰত লিখোঁ সেইকাৰণেহে ভলিউম কি হয় মিটাৰ কিউব হৈ যায় হয়নে তো তাৰমানে মই ইয়াক আকৌ এনেকৈ লিখি দিব পাৰোঁ ন মাছ হয় আৰু ইফালে মিটাৰটো কিহৰ কিহৰ ইউনিট হয় মিটাৰ ইজ দ্য ইউনিট অফ লেন্থ তো মাছ পাৰ লেন্থ কিউব দেখিছা এইটো চোৱা হয় নাই চোৱা মাছ আছে কেজি আৰু মিটাৰ কিহৰ ইউনিট হয় মিটাৰ হয় লেন্থ তো মাছ পাৰ লেন্থ কিউব তো দেখিছানে বেছ ইউনিটৰ পৰাহে আমি ডেঞ্চিটি পাইছোঁ ডেঞ্চিটিটো আমি কাৰ পৰা পাইছোঁ আমি এই দুটা বস্তুৰ পৰা পাইছোঁ মাছ আৰু লেন্থ আৰু এই মাছ আৰু লেন্থ দুয়োটাই কি হয় দিজ বোথ আৰ বেচিকেলি বেছ ইউনিটছ চিমিলাৰলি ভলিউমতো চোৱা হয় ন তো ভলিউম কোনটো বেছ ইউনিটৰ পৰা আহিছে মই যদি এইটো কুৱেশ্যন কৰোঁ এনচাৰ কি হ'ব কোৱা কোৱা এইটো এনচাৰ কি হ'ব কোৱা ভলিউম কোনটো বেছ ইউনিটৰ পৰা আহিছে কোৱা ভলিউমৰ বেছ ইউনিট কি হয় কোৱা এতিয়া কোৱা হোৱাট ইজ দ্য বেছ ইউনিট অফ ভলিউম তাত লিখাই আছে ইয়াতে দেখিছানে ইয়াত দিছোঁ ন যে ডেঞ্চিটি ভলিউম স্পীড এইবোৰ কি হয় এইবোৰ এনেকুৱা ইউনিট হয়
যাক বেস ইউনিটৰ পৰা আনা যায়। সেইকাৰণে ইহঁতক কি নাম দিছে চোৱা, ডিৰাইভ ইউনিটছ বুলি কৈছে। মানে আমি বেছ ইউনিটটো ব্যৱহাৰ কৰিহে এইকেইটা ইউনিট পাইছোঁ, ডিৰাইভ কৰা বুলি কয় সেইটোক। তুমি যদি এটা বেলেগ বস্তু এটা ব্যৱহাৰ কৰি পেলাই এইটো ব্যৱহাৰ কৰি এইটো পোৱা, এ ব্যৱহাৰ কৰি পেলাই বি পাই আছা, তেনেহ'লে ইউ কেন টেল দ্যাট বি কেন বি ডিৰাইভ ফ্ৰম এ। বুজি পাইছা? চিমিলাৰলি আমি এই ইউনিটকেইটা আমি কাৰ পৰা পাইছোঁ, বেছ ইউনিটৰ পৰা পাইছোঁ। তো উই আৰ ডিৰাইভিং দিজ ইউনিটছ ফ্ৰম বেছ ইউনিটছ, গতিকে সেইকাৰণে ইহঁতক ডিৰাইভ ইউনিটছ বুলি কয়। ভেৰি নাইচ, ভেৰি নাইচ। তো বেছ ইউনিটৰ ভলিউম কি হয়, লেন্থ হৈ গ'ল, হয়নে? এতিয়া মই তোমাক সুধোঁ, যদি সুধোঁ বেছ ইউনিটৰ স্পীড কি হয় কোৱা, বেছ ইউনিটছ ফৰ স্পীড কি হ'ব কোৱা, স্পীডৰ বেছ ইউনিট কি হ'ব কোৱা, স্পীডৰ বেছ ইউনিট কি হ'ব কোৱা, স্পীডৰ বেছ ইউনিট, বেছ ইউনিট একজেক্টলি লেন্থৰ কাৰণে মিটাৰ, আৰু লেন্থৰ কাৰণে মিটাৰ কোৱা। স্পীডৰ বেছ ইউনিট কি হ'ব, আগে স্পীডৰ ডিষ্টেঞ্চ সেনেকৈ নাচায়। চোৱা, স্পীডৰ ফৰ্মুলাটো তুমি জানিব লাগিব। তো স্পীডৰ ফৰ্মুলাটো সাধাৰণতে কি হয়, ডিষ্টেঞ্চ বাই টাইম। ইয়াৰ টাইমটো নিজে এটা বেছ ইউনিট হয়, ছেকেণ্ড, হয়নে? ডিষ্টেঞ্চ কেনেকৈ জোখে, ডিষ্টেঞ্চ মানে লেন্থ হয়। তো ইয়াৰ বেছ ইউনিট কি হ'ব, ইয়াৰ বেছ ইউনিট হৈ যাব লেন্থৰ কাৰণে হ'ব মিটাৰ, লেন্থৰ কাৰণে হ'ব মিটাৰ, আৰু টাইমৰ কাৰণে কি হ'ব, টাইমৰ কাৰণে হ'ব ছেকেণ্ড। তো একেটা হৈছে ইয়াৰ বেছ ইউনিট, লেন্থৰ কাৰণে মিটাৰ আৰু টাইমৰ কাৰণে হ'ব ছেকেণ্ড। বুজি পাইছা? মিটাৰ পাৰ ছেকেণ্ড, ইয়েছ। সেইকাৰণে মিটাৰ পাৰ ছেকেণ্ডটো হৈছে তাৰ অভাৰঅল ইউনিট। ঠিক আছে, তো বেছ ইউনিট, ডিৰাইভ ইউনিটটো বুজি পালা, এইকেইটা হৈছে বেছ ইউনিটছ। ঠিক আছে, দিজ আৰ নোন এজ ৱাট, দিজ আৰ নোন এজ দ্য বেছ ইউনিটছ। অ'কে, ইয়াতে লিখি দিছোঁ মই, দিজ আৰ নোন এজ বেছ ইউনিটছ। ঠিক আছে, এইবোৰক কয় বেছ ইউনিটছ বুলি, এণ্ড দিজ আৰ নোন এজ ডিৰাইভ ইউনিটছ। ঠিক আছে, ক্লিয়াৰ? ৱেণ্ডাৰিং মিটু ছাৰ, ভাল লাগিছে আপোনাৰ টিচিং, থেংক ইউ ছ' মাছ। তোমাৰ আচল ৰিয়েল নামে ৱেণ্ডাৰিং মিটু নে? মিটু বুলি মই ধৰি লৈছোঁ আৰু, কিন্তু এনেই হোৱাটছ ইয়ৰ ৰিয়েল নেম, ক'ৰ পৰা কৈ আছা? আই থিংক ফাৰ্ষ্ট টাইম তোমাক ইউটিউবত প্লেটফৰ্মত পাই আছোঁ, মানে আমাৰ ইয়াতে পাই আছোঁ। তো থেংক ইউ ফৰ জইনিং ইন, মেক শ্ব'ৰ ইউ হিট দ্য লাইক বাটন এণ্ড শ্বেয়াৰ দিছ ভিডিঅ' উইথ ইয়ৰ ফ্ৰেণ্ডছ। মিটুৱে হয়, ৰাইট? অ'কে, প্লিজ শ্বেয়াৰ দিছ ভিডিঅ' উইথ ইয়ৰ ফ্ৰেণ্ডছ, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা, যিমান ভিডিঅ'জ আহে তোমালোকে পাই থাকিবা। আমাৰ বহুত এক্টিভিটিজ এতিয়া আহিব আপকামিং, আজিৰ পৰা ষ্টাৰ্ট হৈছে, বহুত এক্টিভিটিজ আৰ টু কাম ফ্ৰম নাও অন। ঠিক আছে, অ'কে, মুভিং অন। প্ৰিফিক্সেছ ইউজ ইন দ্য এছ আই চিষ্টেম, এতিয়া চাওক, প্ৰিফিক্সেছ ইউজ ইন দ্য এছ আই চিষ্টেম, দিচ ইজ এক্সট্ৰিমলি ইম্পৰ্টেণ্ট। কিয় ইম্পৰ্টেণ্ট সেইটো বুজি লোৱা এতিয়া। যেতিয়া এতিয়া মই ধৰা আমি কেমিষ্ট্ৰি পঢ়ি আছোঁ, হয়নে? আমি এতিয়া কেমিষ্ট্ৰি পঢ়িছোঁ, তো কেমিষ্ট্ৰিত যদি মই তোমাক চিম্পলি কওঁ যে এটমছ এণ্ড মলিকিউলছ, তো এটমছ এণ্ড মলিকিউলৰ চাইজবোৰ সাধাৰণতে কিহত থাকে, সাধাৰণতে পিকোমিটাৰত থাকে, 154 পিকোমিটাৰ। ঠিক আছে, বা পিকোমিটাৰ যদি তুমি নকৰা তেতিয়াহ'লে চে 15.4 নেনোমিটাৰ বুলি ক'ব, পিকোমিটাৰ, নেনোমিটাৰ, আমাৰ এইবোৰ চলে কেমিষ্ট্ৰি, কাৰণ কেমিষ্ট্ৰি জানা তোমালোকে, এটমছ এণ্ড মলিকিউলছ আৰ ভেৰি স্মল, হয়নে? আৰু এইটো তোমালোকে ক্লাছ নাইনত পাইছিলা। এতিয়া চোৱা, পিকোমিটাৰ হওক, নেনোমিটাৰ হওক, ঠিক আছে, বা 1540 অকণ বেছিয়ে কৰি দিলে যিনি, বা যি নকৰক কেলে, নাম্বাৰটো বাৰু বাদ দিয়া, তোমালোকে এই ইউনিটকেইটাত গুৰুত্ব দিয়া, পিকোমিটাৰ, নেনোমিটাৰ, যেতিয়া তোমালোকে কেলকুলেট কৰিবা, তুমি এতিয়া মিটাৰলৈ আনিব লাগিব ন, তো তাৰমানে কি, তাৰমানে তোমাক পিকোমিটাৰৰ পৰা মিটাৰ, নেনোমিটাৰৰ পৰা মিটাৰ, এই কনভাৰ্জনটো তুমি জানিব লাগিব। ঠিক আছে, বায়'লজিৰ কনচেপ্টটো যদি চোৱা, তেনেহ'লে বায়'লজিত, বায়'লজিত বস্তুবোৰ কি ইউনিটত ইউজ হয়, মাইক্ৰ', ঠিক আছে, ছেম মাইক্ৰ'মিটাৰ, মাইক্ৰ'মিটাৰ মানে এনেকৈ লিখা যায়, এনেকৈ লিখা যায়। তো ইয়াকো তুমি মিটাৰলৈকে আনিব পাৰিব লাগিব নহয়। তোমালোকে মেথছৰ আগতে কৰিছিলা, মনত আছে নাই, তোমাক কেজিত দি দিয়ে বস্তুটো, তুমি কেজিৰ পৰা তাক মিটাৰলৈ কনভাৰ্ট কৰা, তোমাক চেণ্টিমিটাৰত দি দিয়ে, তুমি চেণ্টিমিটাৰৰ পৰা মিটাৰলৈ কনভাৰ্ট কৰা, হয়নে? মন পৰিছে? তোমালোকক লিটাৰত দি দিয়ে, তুমি লিটাৰৰ পৰা তাক এমএলএলৈকে কনভাৰ্ট কৰি দিয়া। তো এইবোৰ তোমালোকে অলৰেডি আগতে কৰি পাইছা, হয়নে? এতিয়া যেতিয়া তোমালোকে ক্লাছ ইলেভেনৰ ছায়েন্স পঢ়িবা, তোমালোকে এই কেইটা কনভাৰ্চন জানিব লাগিব, পিকোমিটাৰ, নেনোমিটাৰ, মাইক্ৰ'মিটাৰ, দিজ আৰ ভেৰি কমন, এণ্ড ইউ হেভ টু আণ্ডাৰষ্টেণ্ড, ইউ হেভ টু নো দিছ, ৰাইট?
একদম সিম্পল টেকনিক এটা আছে, চোৱা ইয়াতে মই দি দিছোঁ, দেখিছানে? এইটো চাবা, নৰ্মেলটো কি হয়, নৰ্মেল ইজ টেন, নৰ্মেল ইজ টেন, ঠিক আছে? নৰ্মেলি চিম্পলি এতিয়া চোৱা, মানে তুমি এলাকে মনত ৰাখিবৰ কাৰণে যদি টেকনিকটো ইউজ কৰা তেনেহ'লে এইটো টেকনিক ইউজ কৰিব পাৰিবা ধুনীয়াকৈ, চোৱা। এইটো চবেই দেখা পাই আছা, আশা বঢ়িয়া। এতিয়া চোৱা, মাজত আহিব ইয়াত মিটাৰ, হয়নে? মিটাৰ এতিয়া চোৱা, চেণ্টিমিটাৰ হ'লে তোমালোকে জানা 10^-2, হয়নে? চেণ্টিমিটাৰ তোমালোকে এইটো বস্তু অলৰেডি গমেই পোৱা যে 100 cm ইজ ইকুৱেল টু 1 m, হয়নে নহয়? সেইটোকে ইয়াত দিছোঁ, 100 cm ইজ ইকুৱেল টু 1 m। ইয়াক যদি উল্টাকৈ লিখা কেনেকৈ লিখিবা, 1 cm যদি লিখা, 1 cm ইজ ইকুৱেল টু কি হ'ব, 1/100 m। 1/100 মই কেনেকৈ লিখোঁ, 1/10². ইয়াক যদি ওপৰলৈকে লৈ যাওঁ মই কেনেকৈ লিখোঁ, 10^-2। এইটো মই কিয় দিছোঁ, ফৰ চাম ষ্টুডেণ্টছ দিছ মাইট লুক ভেৰি চিম্পল, কিন্তু মই এনেকুৱা ষ্টুডেণ্টছ পাইছোঁ যে মাইনাছটো ক'ৰ পৰা আহিল নাজানে, মানে গম পাইছা? ত' কনভাৰ্চনটো সেই হিচাপতহে মই ইয়াত তোমালোকক দিছোঁ, ঠিকে? অ'কে, ত' আকৌ এবাৰ মই কৈছোঁ, চোৱা, ছেইম কমন এটা তোমালোকক কমন একদম এক্সাম্পল যদি দিওঁ, তোমালোকে এইটো বস্তু জানা, 100 cm ইজ ইকুৱেল টু 1 m। ত' 1 m ইকুৱেল টু কিমান হ'ব, অ' 1 cm ইকুৱেল টু কিমান হ'ব, কি হ'ব, 1/100 m। ইয়াক মই এনেকৈ লিখিব পাৰোঁ, 1/10^2। ইয়াক যদি ওপৰলৈকে লৈ যায় কি হ'ব, 10^-2 m। আমি এনেকৈ ইউজ কৰোঁ, ঠিক আছে? যোনখিনি ষ্টুডেণ্টছে এই মাইনাছ টুলটোক লৈ পেলাই কনফিউজ আছা, তোমালোকৰ কাৰণে এইটো বস্তু দিছোঁ, যোনে জানা তো ভেৰি গুড, ৰাইট? তাৰপাছত তোমালোকে চিম্পলি এই আইডিয়াটো ল'লে হ'ল, চোৱা, 3 × 3 × 6, 6 × 9 = 12, তো 3 × 3 = 6, 3 × 9 = 3, ৰাইট? অ' চৰি, 3 × 3 = 9, 3 × 4 = 12, তো 3 × 2, হয় নহয়, 3 × 2, 3 × 3, 3 × 4। এইফালে চোৱা, এইকেইটা তোমালোকে জানিব লাগিব, যেনেকৈ মিলি তোমালোকে জানিব লাগিব, চেণ্টি তোমালোকে জানিব লাগিব, মাইক্ৰো জানিব লাগিব, নেনো জানিব লাগিব, পিকো জানিব লাগিব। পিকোটোতো বহুত ইম্পৰ্টেণ্ট, মই কৈছোঁৱে, নেনো আৰু পিকো ভেৰি ইম্পৰ্টেণ্ট, তো দিছ ইজ কুৱাইট ইম্পৰ্টেণ্ট, মনত ৰাখিবা, 1 pm ইজ ইকুৱেল টু 10^-12 m, 1 nm ইজ ইকুৱেল টু 10^-9 m, 1 µm ইজ ইকুৱেল টু 10^-6 m, তাৰপাছত 1 mm ইজ ইকুৱেল টু 10^-3 m, এইবোৰ তোমালোকে জানিব লাগিব। আৰু ওপৰ ফালে যদি গুচি যোৱা, তেনেহ'লে মেগাটো ফিজিক্সত ইউজ হয়, কিলোটো আমাৰ কমনলি ইউজ হয়, তোমালোকে জানাই, হয়নে নহয়? কিলোটো একদম কমনলি ইউজ হয়, তোমালোকে এইটো বস্তু গমেই পোৱা, হয়নে? এতিয়া চোৱা, ইয়াৰ এই মাইনাছকেইটা যে আছে, এইকেইটা প্লাছ কৰি দিব লাগে, মানে কি হ'ব, তুমি যদি 1 km কোৱা, তেতিয়াহ'লে কি হ'ব, 10^3 m, হয় নহয়? 1000 m ইকুৱেল টু 1 km, তোমালোকে চবেই গম পোৱা, হয়নে? তো এনেকৈ এতিয়া আকৌ 10^6 এটা ল'বা, 10^9 এটা লোৱা, 10^12 এটা লোৱা, ঠিক আছে? 12 এটা লোৱা, এইটো কি হ'ব, এইটো হ'ব মেগা, এইটো হ'ব মেগা, মেগা বুলি কয় এইটো, দেখিছা, মেগা, এইটো হ'ব গিগা, ঠিক আছে? এতিয়া মিটাৰৰ ইজ নট ভেৰি কমন ফৰ গিগা, আমি গিগা ক'ত ইউজ কৰোঁ, এই যে তোমালোকৰ ফোন বা পেন ড্ৰাইভ, 2 12 GB, 3 GB, 100 GB, 1000 GB, 512 GB, হয় নহয়? পেন ড্ৰাইভবোৰত যে ফোনৰ ৰেমবোৰ 1 GB RAM, 2 GB RAM, 6 GB RAMলৈকে ওলাই গৈছে, তো সেই জি, দেট ইজ গিগা, গম পাইছা? সেই জিটো যে, দেট ইজ গিগা। আৰু আজিকালি লেপটপবোৰৰ কমনলি টিভিত পাই যায়, হাৰ্ড ডিস্কবোৰ টিভিত থাকে, তো সেই টিভি বুলি যে কয়, দেট ইজ টেৰা। তো কি হ'ব চোৱা, 10^9 হৈছে গিগা, 10^12 হৈছে টেৰা, এইটো হ'ব টেৰা, এইটো হ'ব গিগা, তো একেই প্ৰচেছ, দেখিছা, 3 − 3 + 3 − 6 + 6 − 9 + 9 − 12 + 12, এনেকৈ মনত ৰাখিব পাৰা আৰু, ঠিক আছে? দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ কনভাৰ্চনছ, কনভাৰ্চনছৰ কাৰণে এইবোৰ বস্তু বিৰাটেই ইম্পৰ্টেণ্ট হয়, বুজি পাইছা? ইয়ালৈকে প্লিজ চবেই কিতাপত মাৰ্ক কৰি থৈ দিয়া, বঢ়িয়া, ইয়ালৈকে চবেই কিতাপত প্লিজ মাৰ্ক কৰি থৈ দিয়া, এভৰিবডি মাৰ্ক টিল দিছ পইণ্ট, ঠিক আছে? চবেই ইয়ালৈকে মাৰ্ক কৰি থৈ দিয়া, আৰু যদি কোনোবা এনেকুৱা আছা যোনে অকণমান দেৰিকৈ জইন ইন কৰিছা, ঠিক আছে? প্ৰমোদ ইজ জইনিং হিম, হে প্ৰমোদ, কি খবৰ, ষ্টক নাই ফিলহাল, আচ্ছা,
তো তোমালোক যোনখিনি ষ্টুডেণ্টছে অকণমান দেৰিকৈ জইন ইন কৰিছা বা যদি কোনোবা এনেকুৱা আছা যেনে যোনে ভিডিঅ'টো লেটকৈ চাই আছা লাইভ চাই থকা নাই তোমালোকে প্লিজ নিজৰ টেক্সট বুকখনৰ ঠিক আছে নিজৰ টেক্সট বুকখনৰ এইকেইটা টপিক তোমালোকে ইয়ালৈকে এইখিনিলৈকে তোমালোকে মাৰ্ক কৰি থৈ দিয়া এনি কাইণ্ড অফ ডাউটছ প্লিজ লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন আইড বি ভেৰি হেপ্পী টু এনচাৰ ইয়ৰ কমেণ্টছ ঠিক আছে তো উই আৰ এণ্ডিং দিছ ছেশ্যন ফৰ টুডে ঠিক আছে আজিৰ ছেশ্যনটো আমি ইয়াতে শেষ কৰিম ইয়াৰ পিছত তোমালোকৰ নেক্সট ক্লাছ এটা আছে আৰু এটা অ'কে তো বৰ্তমান এই ছেশ্যনটো আমি ইয়াতে শেষ কৰিম আৰু যোনখিনি ষ্টুডেণ্টছে আমাৰ এডুৱেট প্লেটফৰ্মত চাই আছা এতিয়া তোমালোকৰ নেক্সট ক্লাছ এটা আছে ঠিক আছে আৰু যদি কোনোবা ক্লাছ টেনৰ ষ্টুডেণ্টছ আছা দেন এতিয়া মোৰ তোমালোকৰ ক্লাছ টেনৰ ক্লাছটো ষ্টাৰ্ট হ'ব আমাৰ এডুৱেটৰ প্লেটফৰ্মত ঠিক আছে এণ্ড ইফ এনিবডি ৱান্টছ টু জইন আৱাৰ প্লেটফৰ্ম দেন 9477994779 ডু কল আছ এণ্ড জইন দ্য ফেমিলি ঠিক আছে তো দিছ ইজ মি ধ্ৰুৱ ছাৰ চাইনিং অফ ফ্ৰম টুডে ছেশ্যন হোপ টু চি ইউ গাইজ ইন দ্য নেক্সট ছেশ্যন and make sure you like this video you share this video with your friends and you hit the subscribe button theek ache to now bye bye from here